নমস্কাৰ প্ৰিয় দৰ্শক, মই কল্পনা উৰুলী ডাইথিনী খাবৰ পৰা আজি লাইভ ছেশ্যনটো লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। বোৱা মেখেলা চাদৰৰ নতুন নতুন কালেকশ্যন আনিছোঁ, গতিকে আপোনালোকে যদি এতিয়া দেখি আছে লাইভ ভিডিঅ'টি আহি থকা দেখি আছে, নটিফিকেশ্যন পাইছে, সকলোৱে লাইভটোত জইন হৈ যাব আৰু সকলোৱে এটা এটা কমেণ্টছ কৰি দিব আৰু আৰু লাইভ ভিডিঅ'টি আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব, কমেণ্টছ কৰিব। বিতুমণি আজি আহিলা, হয় আহিলো। অনামিকা চৌধুৰী, বহুত ধুনীয়া লাগিছে তোমাক, ধন্যবাদ জনাইছো আপোনাক। মীনাক্ষী বৰুৱা, ভালনে আপোনাৰ? হয় বহুত ভাল মোৰ। গীতা শৰ্মা, হেল্ল'। সংঘামিত্ৰা কৈ ডেকা, হাই। লিকুমণি ৰয়, হাই, বাকী খবৰ বহুত ভাল খবৰ। ঠিক আছে, আপোনালোকৰ নিশ্চয় সকলোৰে ভাল, সকলোৱে নিশ্চয় বহুত ভালে কুশলে আছে আপোনালোকেও। গতিকে যদি সকলোৱে ঠিকে আছে আৰু ছাউণ্ড পিকচাৰ আটাইখিনি ঠিক আছে, তেতিয়াহ'লে আপোনালোকে লাইভটোত জইন হৈ যাব আৰু কমেণ্টছ কৰি দিব। আৰু লাইভটো আৰম্ভ হোৱাৰ আগতে আপোনালোকে লাইভটো শ্বেয়াৰ কৰি দিব, সকলোৱে শ্বেয়াৰ কৰি দিব। হাই, গুড আফটাৰনুন, চিত্ৰলেখা, হয় গুড আফটাৰনুন মেম। জ্যোৎস্না, হাই বা হেল্ল' জ্যোৎস্না, সকলোৱে জইন হৈ যাব লাইভটোত আৰু সকলোৱে এটা এটা কমেণ্টছ কৰি দিব সকলোৱে, আৰু সকলোৱে শ্বেয়াৰ কৰি দিব। আমি আজি আনিছো বহুত ধুনীয়া ধুনীয়া বোৱা মেখেলা চাদৰৰ নতুন নতুন কালেকশ্যন আনিছো, গতিকে মেইন ছেটৰ কালেকশ্যন, আচ্ছা ঠিক আছে হ'ব, মেইন ছেটৰ কালেকশ্যন আছে। আজি লাইভটো বেলেগ জেগাত কৰিছে নেকি, পিকচাৰ বেলেগ, এইটো চাইছো, বেলেগ জেগাত নহয়, এটা জেগাতে কৰিছো কিন্তু অকমান লাইটনিঙৰ কাৰণে হয়তো পিকচাৰটো বেলেগ লাগিছে। মোৰটো চোৱাচোন কেনেকুৱা হৈ আছে, ধুনীয়া লাগিছে, থেংক ইউ। হেৰিটো নাই নেকি, ইয়াতে পিকচাৰটো ঠিকে আছেনে, ছাউণ্ড পিকচাৰ আটাইখিনি ঠিকে আছেনে নাই আপোনালোকে জনাই দিব। এইটো হেৰি কৰা, অলপ দেৰিকে আহিব, তোমাৰ তাতে চাওঁ, আহিছেতো এইটো, এইটো আহিছে, ঠিক আছে, সকলে জইন হৈ যাব। পল্লৱী শইকীয়া, গুড আফটাৰনুন, গুড আফটাৰনুন, সকলে জইন হৈ যাওক আৰু লাইভটো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক। আমি পোন প্ৰথমতে আপোনালোকক কিছু ৰেডি কৰি ৰখা আমাৰ ধুনীয়া ধুনীয়া মেখেলা চাদৰ যোৰা আছে, সেইখিনি দেখাই দিওঁ, গতিকে চব ঠিকে আছে, অ'কে। ব্লাউজৰ ডিজাইন হয় নেকি, থেংক ইউ। এতিয়া পোন প্ৰথমতে আমি আপোনালোকক পলিপাটৰ এটা ধুনীয়া, পিয়ৰ পলিপাটৰ ধুনীয়া যোৰা ৰেডি কৰা আছে, সেইটো দেখাই আছো, বহুত বেছি ধুনীয়া হয়, পিয়ৰ পলিপাটৰ মেটেৰিয়েলটো হয়, বহুত ধুনীয়া হয় যোৰাটো, কালাৰ কম্বিনেশ্যন বহুত ধুনীয়া হয়। এইটো এইটো আপোনাৰ চিলভাৰ টাইপৰ কালাৰ হ'ব, চিলভাৰ টাইপ কালাৰটো, হোৱাইট চিলভাৰ টাইপ আৰু গ্ৰে টাইপ নহয়, একদম ব্লেক টাইপটো নহয়, এইটো হোৱাইট টাইপৰ হয়। ৰখি গৈছে আৰু ভিউৱাৰ্ছখিনি, ৱেইট কৰি আছিলো, হয় নিশ্চয় খুব ধুনীয়া লাগিছে আজি, হয় নেকি, থেংক ইউ। বহুত দিনৰ মূৰত চাইছো লাইভ, বহুত দিনৰ মূৰতে আহিছো আজি লাইভটো, চাৰি পাঁচদিনমান অহা নাছিলো, আজি চাৰি পাঁচদিনমানৰ মূৰত আহিছো। তাৰমানে এয়া চাওক, খুব ধুনীয়া হয় ডিজাইনটো, পিয়ৰ পলিপাটৰ যোৰা হয়, এইটো মেটেৰিয়েলটো খুব ভাল পাব, একদম ছফ্ট কোৱালিটিৰ হ'ব, আপোনাৰ পিন্ধিবৰ কাৰণে বহুত বেছি কমফৰ্টেবল হ'ব, মিক্স পাটতকৈ কোৱালিটি ভাল পাব, বহুত ধুনীয়া হয় ইয়াৰ কোৱালিটি। এয়া চাওক, ডিজাইনটো আমাৰ হাতে বোৱা হয়, খুব ধুনীয়া হয়, কটন কটন যোৰা, ঠিক আছে দেখাম বাৰু, দেখাম বাৰু কটন যোৰা, এয়া চাওক খুব ধুনীয়াকৈ ৰেডি কৰা হৈছে আৰু গোটেই গাটো তেনেকুৱা, এই যিটো গছ বুটাৰ ডিজাইনটো মিনা কৰি ৰখা হৈছে, মাজত গেৰ দিয়া আছে, খুব ধুনীয়াকৈ পিয়ৰ পলিপাটত আমি ধুনীয়াকৈ ৰেডি কৰিছো। তাৰপিছত চাদৰখন দেখালো, এইখন আছে, ইয়াৰ লগত মেখেলাখন, এইখন মেখেলা হ'ব, আহল বহল আছে ধুনীয়াকৈ, গোটেইখিনি ৰেডি কৰি ৰখা হৈছে কাপোৰযোৰ, আপোনালোকে কাপোৰযোৰ ব্লাউজটো চিলাই লগে লগে পিন্ধিব পাৰিব, খুব ধুনীয়া হয় এইখন মেখেলা আছে, ঠিক আছে।
হৈছে এইখন মেখেলা বহুত বেছি ধুনীয়া জোৰাটো বহুত বেছি ধুনীয়া হয় এনেকৈ মেখেলাখন থাকিব আৰু ব্লাউজ পিচটো সিম্পল পাৰিত থাকিব আপোনাৰ পাৰ্টি ওয়েৰ কৰিবৰ কাৰণে বহুত ধুনীয়া হয় আপোনাৰ পিয়ৰ পলি পাটৰ জোৰা সফট কোৱালিটিৰ হয় মেটেৰিয়েল কিন্তু সাংঘাটিক ভাল পাব ঠিক আছে মেটেৰিয়েল বহুত বেছি ভাল পাব আৰু এয়া আছে ব্লাউজ পিচটো স্লিপছত পাৰি থাকিব স্লিপছত পাৰি থাকি ব্লাউজ পিচটো থাকিব ধুনীয়া কাপোৰযোৰ থেংক ইউ ইমান ধুনীয়া কাপোৰযোৰ হয় বহুত ধুনীয়া হয় কাপোৰযোৰ থেংক ইউ কাপোৰযোৰ পালো খুব ধুনীয়া লাগিছে ৰীতা তালুকদাৰ হয় ধন্যবাদ জনাইছো আপোনাক আপোনাক বহুত ধন্যবাদ জনাইছো আপুনি ফিডবেকটো শ্বেয়াৰ কৰাৰ কাৰণে বহুত বেছি ধন্যবাদ ঠিক আছে স্ক্ৰীনশ্বটটো ৰাখি দিয়ক এইটো যোৰা যদি ল'ব বিচাৰিছে আপোনালোকে এই যোৰাটো মাত্ৰ 1850 টকাত ল'ব পাৰিব 1850 ৰুপিছত বহুত ধুনীয়া হাতে বোৱা পিয়ৰ পলিপাটৰ একদম কমপ্লিট ষ্টিচ কৰি ৰখা যোৰা এটা পাব ঠিক আছে অনলি ওৱান পিচ এভেইলেবল আছে 1850 ৰুপিছ অনলি শ্বেয়াৰ কৰিলো থেংক ইউ হেৰিটো দিয়াচোন মোক মোবাইলটো দিয়া হেৰিখিনি চাব লাগে তাৰমানে নেক্সট এটি এটা নেক্সট এটি লুধিয়ানা পাটৰ যোৰা ষ্টিচ কৰি ৰখা হৈছে বহুত ধুনীয়াকৈ এইটোও বহুত ধুনীয়া হয় ইয়াৰ মেটেৰিয়েলো খুব ভাল হয় আমি কাপোৰৰ কোৱালিটিখিনি বহুত চাওঁ আৰু কাপোৰৰ কোৱালিটি সদায় মেইনটেইন কৰিব চেষ্টা কৰি আছো আৰু এতিয়ালৈকে যিমানে লৈছে খুব ভাল পাইছে ভাল ৰেছপঞ্চ পাইছো সকলোৰে পৰা এইটো এটা চাওক ৰিজনেবল প্ৰাইজত আমি হাতে বোৱা যোৰাবোৰ একদম এটা হেৰিকে দি আছো গতিকে আপোনালোকে ল'ব পাৰিব এইটো আপোনাৰ বহুত ধুনীয়া কালাৰ হয় অলিভ গ্ৰীণ কালাৰ বহুত ধুনীয়া আৰু এইখিনি ব্লেক আৰু অলিভ গ্ৰীণ কম্বিনেশ্যনত বহুত ধুনীয়াকৈ আছে আৰু এইটো যোৰা সম্পূৰ্ণকৈ ৰেডি কৰা আছে এয়া চাওক বহুত ধুনীয়াকৈ আমি ষ্টিচ কৰো ৰেডি টু ৱেৰ বহুত ধুনীয়াকৈ কৰা হয় ডাঙৰ ডাঙৰকৈ দহিখিনি দিয়া হয় একদম কৃপণালী নকৰাকৈ খুব ভাল পাইছে যিসকলে লৈছে ৰেডি কৰা এয়া চাওক এইটো লুধিয়ানা পাটৰ বহুত বেছি ধুনীয়া যোৰা হয় এয়া চাওক বহুত ধুনীয়া বহুত মৰম লাগিছে যোৰাটো গোটেই গাটোত আপোনাৰ এনেকৈ গুণাৰ ৱৰ্ক কৰা আছে গুণা সূতা ৱৰ্ক কৰা আছে মাজে মাজে মিনা কৰা আছে নাইচ কালেকশ্যন থেংক ইউ আপোনাৰ কথাবোৰ বৰ মৰম লাগে হয় নেকি ধন্যবাদ জনাইছো দেই তাৰপিছত আপোনাৰ এইখন থাকিব মেখেলাখন কণ্ট্ৰাষ্ট যোৰা হ'ব এই যোৰাটো আপোনাৰ কণ্ট্ৰাষ্টত থাকিব এয়া চাওক মেখেলাখন ব্লেকত থাকিব বহুত ধুনীয়া হয় মেখেলাখন সম্পূৰ্ণকৈ ৰেডি কৰা আছে আৰু ব্লাউজ পিচটো ব্লেকত থাকিব একদম ৰেডি কৰাৰ পিছত ৰেডি কৰি পিন্ধাৰ পিছত যোৰাটো ভাল লাগিব ঠিক আছে এয়া চাওক খুব ধুনীয়া লুধিয়ানা পাটৰ বহুত বেছি ধুনীয়া লগতে ষ্টিচিংটোও পাব আপোনালোকে 1650 ৰুপিছ 1650 টকাত ল'ব পাৰিব কোন ঠাইত আছে আপোনাৰ আচ্ছা আমাৰ দোকানখন হৈছে আপোনালোকক এড্ৰেছটো আমি জনাই দিছো বজালি ডিষ্ট্ৰিক্ট হয় পাঠশালা মুগুৰীয়া কালী মন্দিৰ ভূটান ৰোড হয় মুগুৰীয়া কালী মন্দিৰৰ ওচৰতে হয় আমাৰ যিটো পেজৰ পৰা আমি লাইভ কৰি আছো আমাৰ তাত আপোনালোকৰ এড্ৰেছটো গুগল মেপত হেৰি কৰা আছে আপোনালোকে ভালকৈ হেৰি কৰি চালে চাব পাৰিব গোটেইখিনি লোকেশ্যন আমাৰ তাত দিয়া আছে ঠিক আছে এয়া চাওক আপলোড কৰা আছে স্ক্ৰীনশ্বটটো ৰাখি দিব এইটো যোৰা যদি ল'ব বিচাৰিছে মেটেৰিয়েলটো লুধিয়ানা পাটৰ হ'ব ঠিক আছে স্ক্ৰীনশ্বটটো ৰাখি দিয়ক বহুত ধুনীয়া এইটো হেভি আছে পাৰ্টি ৱেৰ কৰিব পাৰিব ধুনীয়া লাগিব অলিভ গ্ৰীণ হ'ব কালাৰটো আৰু মেখেলা আৰু ব্লাউজটো থাকিব কণ্ট্ৰাষ্ট ব্লেক কালাৰত ঠিক আছে স্ক্ৰীনশ্বটটো ৰাখি হোৱাটছএপত মেছেজ কৰি দিব 1600 অনলি ভেৰি নাইচ থেংক ইউ বহুত দিন অহা নাই এযোৰ মই ল'ম ঠিক আছে হ'ব ল'ব পাৰিব তাৰপিছত নেক্সট আৰু এতিয়া আমি মিক্স পাটৰ যোৰা দেখাই আছো লেভেণ্ডাৰ কালাৰত ঠিক আছে যিখিনি আমি বৰ্তমান ৰেডি কৰি ৰাখিছো পোনপ্ৰথমতে সেইখিনি দেখাই দিওঁ তাৰপিছত আৰু আছে ৰেডি নকৰাকৈ ৰখা ধুনীয়া ধুনীয়া যোৰা নতুন নতুন টচৰ যোৰা তাৰপিছত এচি কটন তাৰপিছত আপোনাৰ মাছৰাইজ কটন এনেকুৱা বিভিন্ন যোৰা আহিছে নতুন নতুন আপোনালোকক দেখাই আছো ঠিক আছে সকলোৱে থাকিব জইন হৈ থাকিব আমি এঘণ্টা সময় লাইভটো কৰিম গতিকে এঘণ্টা সময় হয় ট্ৰেডিশ্যনেল হয় এইবোৰ আমাৰ মেখেলা চাদৰ হয় এইবোৰ ট্ৰেডিশ্যনেলে হয় তাৰপিছত ধুনীয়াকৈ মেখেলা চাদৰ এইবোৰ আমি হেৰি কৰিছো তাৰপিছত এইযোৰ আছে আপোনাৰ এইখন চাদৰ এখন হব মিক্স পাটৰ চাদৰ মেখেলা এইটো মেটেৰিয়েলটো মিক্স পাটৰ লেভেণ্ডাৰ কালাৰত গুণা ৱৰ্ক কৰা আছে গল্ডেন গুণা ৱৰ্ক কৰা আছে চাওক এয়া চাওক খুব ধুনীয়া এইখিনি দহিখিনি এনেকৈ কৰা আছে আৰু এনেকৈ আপোনাৰ সেয়া আছে গল্ডেন গুণা তাৰ মাজত আপোনাৰ মিনা ৱৰ্ক কৰা আছে য়েল' কালাৰত ঠিক আছে এয়া চাওক খুব ধুনীয়া হয় যোৰাটো স্ক্ৰীনশ্বটটো ৰাখি দিব বহুত ধুনীয়া হয় মিক্স পাটৰ যোৰা হয় লেভেণ্ডাৰ কালাৰত বহুত ধুনীয়া লগতে ষ্টিচ কৰি ৰখা হৈছে এয়া চাওক ঠিক আছে খুব ধুনীয়া হয় চাদৰখন এনেকুৱা হ'ব তাৰপিছত এইখন আছে মেখেলাখন আৰু কাপোৰবোৰ
কাপোরবোর ধুনিয়া আর আপনি ধন্যবাদ জানাইছো। সজাই ক্যাশ অন ডেলিভারি নহব, অনলাইন যোগেদি পেমেন্ট করে লব লাগিব সজাই যদি লব বিচাৰিছে। এয়া চাওক এইখন মেখেলা, মেখেলাখনের একদম আঁঠুলৈকে কাম করা আছে, খুব ধুনিয়া হয়, স্ক্রিন শটটো রাখি দিব ভাল লাগিছে যদি। আর এইবোর যোরা কেইটা যে দেখাইছো একদম আহল বহল হয়, বহুতরে অসুবিধা হয়, ধরক মানে শকত হলে অকমান দিগদার হয়, কাপড়জোর পিন্ধিব পারিম নে নোৱাৰিম তেনেকুৱা, গতিকে পারিব শকত আবত হলেও আপনি ধুনিয়াকৈ পিন্ধিব পারিব, আহল বহল হব। আর ব্লাউজ পিসটো তেনেকৈ বুটাৰ কামত থাকিব, ঠিক আছে। আপোনালোকৰ ইয়াতে স্টিচ করা আছে, বহুত ধুনিয়া হয়, মিক্স পাটৰ বহুত বেছি ধুনিয়া যোরা লাভ ভেন্ডার কালারত 2250 টাকা লব পারিব, 2250 টাকা লব পারিব, স্ক্রিনশট রাখি হোয়াটসঅ্যাপত মেসেজ করব, বহু ধুনিয়া হয় জোড়াটো, ঠিক আছে, বহু ধুনিয়া হয়, একদম পার্টি ওয়ার করব, পিওর পাটর জোড়া নিচিনা লাগিব, পিওর পাটর জোড়া নিচিনা লাগিব, খুব ধুনিয়া হয়, ঠিক আছে, স্ক্রিনশট রাখি হোয়াটসঅ্যাপত মেসেজ করে দিব, এটা রাখা ধুনিয়া করে রাখবে। লাস্ট লাইভত ঠিক আছে, লাস্ট লাইভত বুক করে আপনি নাপালে, আচ্ছা বুক করেছিল নেকি, হয় তেনেকুৱা হৈ আছে বাৰু, উপায় নাই, আমি যিমান পাৰো ধৰক দিব পাৰিম, কিন্তু এভেইলেবল নহলে লগে লগে কৈছো, আপোনালোকক সদায় কৈ আছো, লাইভত দেখুৱা প্ৰডাক্টখিনি প্ৰায় বেছি বহুত সোনকাল মানে আপোনাৰ বুক হৈ যায়, গতিকে বেছি অলপ দেৰি হলে এদিন পিছত বা দুদিন পিছত যদি সেইখিনি প্ৰডাক্ট যদি বেছিকৈ নাথাকে, চেইম যোৰাটো যদি মাল্টিপল পিচ নাথাকে, তেতিয়াহলে অকণমান দিয়াৰ কাৰণে অসুবিধা হৈ যায়, তথাপিও আমি যদি আমাৰ হালত যদি ৰাখি লাগি থাকে, বস্তুটো ৰানিং থাকে, আমিও ধৰক পাব বুলি বা তেনেকৈ কওঁ আৰু, জনাই থৈ দিওঁ, মজা বা থেংক ইউ। তারপর নেক্সট একটা জোড়া দেখায় আছো, এইটো একটা পিওর পলি পাটর আগতে দেখা জোড়াটোর নিচিনা সেম কালার হয় আপনার, এইটো আপনার গ্রে কালার, ব্ল্যাক কি গ্রে টু নয়, ব্ল্যাক টাইপ নয়, এইটো এইটো আপনার হোয়াইট টাইপ হয়, ঠিক আছে, বহুত ধুনিয়া, অফ হোয়াইটও ঠিক নহয়, ধুনিয়া হয় কালারটো, বহুত বেছি ধুনিয়া হয়, আর ডিজাইনটো ধুনিয়া হয়, এইটো হাতে বোয়া হয় পিওর পলিপাট, মই কৈছোঁ ইয়ার মেটেরিয়ালটো বহুত ভাল মেটেরিয়াল হয়, একদম আপনার যেটো মিক্স পাটতকৈ বেছি সফট হয় মেটেরিয়ালটো, পিন্ধার কারণে বহুত কমফর্টেবল হয় এই জোড়াবোৰ, ঠিক আছে। ম্যাম আপ হিন্দি মে বলা করো কুছ সমঝা নহীঁ আতা, ঠিক হ্যাঁ, আগর আপকো কুছ ভি চাহিয়ে জো ভি আপ দেখ রহে হম দিখা রহে হো, আপ স্ক্রিনশট রাখ দিজিয়ে, স্ক্রিনশট রাখ কে হামারা হোয়াটসঅ্যাপ নম্বর দিয়া হুয়া হে ইধর হোয়াটসঅ্যাপ পে ভেজ দিজিয়ে, ঠিক হ্যাঁ, ইসকে বাদ আপকো ডিটেলস হম বোল দুঙ্গে আপকো, ঠিক হ্যাঁ ম্যাম, সাউন্ড ঠিকে ঠিক হ্যাঁ, সাউন্ড ঠিক করো বুঝি পোনা, সাউন্ড ঠিকে নাই নাকি, সাউন্ড ঠিকে আছে না নাই, নহলে হেৰিও হব পাৰে বুজি নাপাব পাৰে তেখেতে, সেইটোও কব পাৰে বুজি পোৱা নাই, এনে চোৱাচোন ঠিকে আছে ন, এনে কৈছে এইটো, এয়া চাওক খুব ধুনীয়া হয়, এইটো এটা ইয়াতে থৈ দিয়া, ইয়াতে থৈ দিয়া, মোৰ হেৰিটো খাব লাগে, এই মোৰ ইয়াতে ৰখা নাই, এইটো পিওৰ পলিপাট হয়, মেটেৰিয়েলটো দেখিছে নহয় কিমান ধুনীয়া হয়, সফট কোৱালিটিৰ হয়, আৰু একদম পিওৰ পাটৰ নিচিনা ধুনীয়া চাইন আছে কাপোৰযোৰ, ধুনীয়া চাইন থাকিব, আপুনি পাৰ্টি ৱেৰ কৰিব পাৰিব, একদম ভাল লাগিব, কালাৰ কম্বিনেশ্যন অকণমান এজেড হলেও পিন্ধিব পাৰিব, আৰু সকলো কাৰণে এইটো এটা পাৰ্ফেক্ট কালাৰ হয়, সকলোৱে পিন্ধিব পাৰে, আৰু ডিজাইনটো চাওক কিমান ধুনীয়া ডিজাইন, হাতে বোৱা হৈছে আমাৰ হোৱাইটত কটন যোৰা, অ'কে হোৱাইটত কটন যোৰা দেখাই দিম মই, তাৰপিছত এখন চাদৰখন দহি কৰা আছে, সম্পূৰ্ণকৈ ৰেডি কৰা আছে, বহুত ধুনীয়া লাগিছে কালাৰটো, মই আপোনালোকৰ নাজানো, মোৰ কিন্তু বহুত ভাল লাগিছে কাপোৰযোৰ, আৰু এয়া আছে এইখন মেখেলাখন, এইখন মেখেলা হ'ব, মেখেলাত এনেকুৱা বুটাৰ কাম থাকিব, আৰু তলৰ ডিজাইনখিনিত তলৰ যিখিনি অংশ হয় তলৰ অংশত এনেকুৱা এইখিনি ডিজাইন কৰা আছে, ঠিক আছে, খুব ধুনীয়া হয়, স্ক্ৰীনশ্বটটো ৰাখি দিব, চাই আছো তোমাৰ ধুনীয়া কাপোৰ, ঠিক আছে, ধন্যবাদ জনাইছো, সাউণ্ড ঠিকে আছে, হয় হয় ঠিক আছে, তেখেতে এনেও কব পাৰে, আৰু এইটো আছে ব্লাউজ পিচটো চিম্পল পাৰি আছে, ব্লাউজ পিচটো চিম্পল পাৰি আছে, 1850 ৰুপিজ অনলি, লগতে আপোনালোকৰ গোটেই কাপোৰযোৰ ৰেডি কৰা আছে, ব্লাউজ পিচটো বাদ দি গোটেই কাপোৰযোৰ ষ্টিচ কৰা আছে, আমাৰ ধুনীয়া দহি কৰা আছে, ইয়াত চাওক মাল্টি কালাৰৰ দহিখিনি কৰা হৈছে, যি যি কালাৰত ইয়াতে কাম কৰা আছে, যি যি কালাৰত কাপোৰযোৰত কাম কৰা আছে, সেইবিলাক কালাৰত আমি দহিখিনি কৰি দিওঁ, খুব ধুনীয়া দেখায়, খুব ধুনীয়া দেখায়, ইয়াত চাওক স্ক্রিনশটটো রাখি দিব, এইটো জোড়া যদি ভাল লাগিছে স্ক্রিনশটটো রাখি দিও, আগরটো আর এইটো প্রায় কালারটো একে, ডিজাইনটো অকমান বেলেগ হয়, সেইটো কারণত অকমান কনফিউজতে নহও, আর ধুনিয়াকৈ স্ক্রিনশটটো রাখি দিব,
বিউটিফুল কালেকশন, থ্যাংক ইউ, কাপড় বড় ধুনিয়া লাগিছে, ধন্যবাদ জানাইছো, ধন্যবাদ জানাইছো সকলকে। স্ক্রিনশটটো রাখি দিব, 1850 রুপিসত লব পারিব। সিম্পলত স্টেপল কটন দেখাব, ওকে ঠিক আছে, সিম্পলত স্টেপল কটন যোৰা মই দেখাম বাৰু। এই হেৰিখিনি আছিল নেকি, কন্ট্রাস্ট ব্লাউজত যে আছে, তাৰপিছত আমি আপোনালোকক কটনতো দেখাই দিওঁ, কটনত যোৰা দেখাই আছো। এইটো কালাৰ খুব ডিমাণ্ডেবল কালাৰ হয় গৰমৰ দিনৰ কাৰণে, এই কালাৰটো বহুতে বিচাৰে আৰু, কাৰণ ধৰক যাৰ স্কিন কমপ্লেক্সন অকণমান ডিপ হয় সকলোকে এই কালাৰটো শ্বুট কৰে, সেইকাৰণে প্ৰায় সকলোৱে বিচাৰে স্কাই ব্লু কালাৰ, সকলোৱে বিচাৰি থাকে স্কাই ব্লু কালাৰ। অ সেইখিনিও দি দিয়া, সেইখিনিও দি দিয়া, এইফালে ৰাখি দিয়া। সো এইযোৰ আপোনাৰ মেটেৰিয়েলটো হৈছে এচি কটন মেটেৰিয়েল, বহুত ধুনীয়া, আৰু আমাৰ ডিজাইনটো একদম নিজৰ আমাৰ ডিজাইন হয়, এইটো গোলাপ ফুলৰ ডিজাইনত আমি ৰেডি কৰিছো। টচ মুগা এযোৰ দেখাব, অ'কে টচ মুগা দেখাম বাৰু, গোলাপ ফুলৰ ডিজাইনত আমি ৰেডি কৰিছো। ইয়াত চাওক স্কাই ব্লু কালাৰ গোলাপ ফুলৰ ডিজাইন, তাতে মিনা মিনা কৰি দিয়া আছে, মিনাটো কাম থাকিলে ধৰক এইখিনি হোৱাইট ৰাখি এইখিনি পিংক ৰখা হৈছে, ৰেড ৰাখি পিংক, তো এই মানে ডিজাইনটো আপোনাৰ ধুনীয়াকৈ ফুটি উঠে। কাপোৰবোৰ ধুনীয়া লাগিছে, পলিপাটৰ বিহুত তোমাৰ তাত গৈ আছো ৰবা, তোমাক বহুত মৰম লাগিছে, হয় হয় ধন্যবাদ জনাইছো দুলুমণি বা, আপোনাক ধন্যবাদ জনাইছো, আহিব আহিব আপুনি আমাৰ দোকানত, আমাৰতো ওচৰতে হয়, আপুনি বহু দিনৰ পিছত আজি আকৌ লাইভ চালো বা, হয় হয় ঠিক আছে, ধন্যবাদ জনাইছো অনিমা বেগম, আপোনাক ধন্যবাদ জনাইছো। সৰু ছোৱালীৰ আছে নেকি, সৰু ছোৱালীখিনি নাই ন, আছে নেকি, আনিবাচোন তেতিয়া, আজি যদি ইয়াতে নাই নেক্সট নেক্সট হেৰিৰ কাৰণে আনিবা। এইটো চাওক খুব ধুনীয়া হয়, এইটো আপোনাৰ এচি কটন মেটেৰিয়েল হয়, খুব কমফৰ্ট হ'ব গৰমৰ দিনত, বিহুত ধৰক পিন্ধিবৰ কাৰণে একদম কমফৰ্টেবল হ'ব, লগতে কালাৰ লগতে ডিজাইন গোটেইখিনি ধুনীয়া কমফৰ্টেবল হয়। চাদৰখন এনেকুৱা হ'ব, তাৰপিছত মেখেলাখন দেখাই দিছো, মই পিন্ধি থকা যোৰ প্ৰাইচটো 1400 এতিয়া, কিন্তু চেম যোৰাটো এতিয়া বৰ্তমান এভেইলেবল নাই, তাৰমানে তোমাক বহুত মৰম লাগিছে পূজা, থেংক ইউ পূজা, মই পি হয় আজি সোনকালে আহিলো, ভবিতা দেৱী বা লিখিছে, ঠিক আছে। তাৰপিছত এয়া চাওক, এইখন মেখেলাখন, ইয়াৰে এইখন মেখেলা হ'ব, আৰু ব্লাউজ পিচটো চাইড পাৰিখিনি এনেকুৱা পিংকত আছে, আৰু ব্লাউজ পিচটো অকণমান ডাঙৰকৈ শ্লিভটো বনাই দিয়া আছে, ভাল দেখায় সেইকাৰণে আমি ডাঙৰকৈ বনাব দিছো। খুব ধুনীয়া যোৰা হয়, এচি কটন মেটেৰিয়েলত 1500 টকাত ল'ব পাৰিব, 1500 অনলি, ঠিক আছে। ওৱান পিচে আছে এয়া যোৰা, এক পিচে ওৱান পিচে এভেইলেবল হ'ব, এটা যোৰাই আছে, গতিকে স্ক্ৰীনশ্বটটো ৰাখি হোৱাটছএপত মেছেজ কৰি দিব। মিক্স টচৰ দেখাব, ঠিক আছে দেখাম বাৰু, মিক্স টচৰ আনিছো মই দেখাম বুলি, মিক্স টচৰ যোৰাও দেখাম বুলি আনিছো। তাৰপিছত নেক্সট এটা আৰু ৰেডি কৰি ৰখা ষ্টেপল কটন মেটেৰিয়েলৰ ধুনীয়া যোৰা এটা দেখাই দিছো, খুব ধুনীয়া হয় এইটো, এইটো চাওক খুব ধুনীয়া, এইটো কনট্ৰাষ্ট যোৰা হ'ব, ব্লাউজ পিচ হেভিত থাকিব, ষ্টেপল কটন মেটেৰিয়েল একদম ধুনীয়াকৈ ৰেডি কৰি ৰখা হৈছে। এয়া চাওক ডিজাইনটো বহুত ধুনীয়া, এয়া গ্ৰীণ হ'ব, বটল গ্ৰীণ ঠিক নহয়, বটল গ্ৰীণতকৈ অকণমান লাইট শ্লাইটলি, কিন্তু হেৰি নহয় আৰু, মানে লাইট গ্ৰীণটো নহয়, ঠিক আছে, কালাৰটো একদম ধুনীয়া কালাৰ হয়, আৰু আচলৰ ডিজাইনখিনি এনেকৈ হেভিকৈ কৰা আছে, খুব ধুনীয়া হয় যোৰাটো। এয়া চাওক আচলটো কনট্ৰাষ্ট হ'ব, ব্লাউজ পিচটো হেভি থাকিব, ধুনীয়াকৈ অকল বুটা আছে, মাল্টি কালাৰ বুটা কাম কৰা আছে, খুব ধুনীয়া হয় মেটেৰিয়েলটো, ষ্টেপল কটন মেটেৰিয়েল হ'ব, বহুত ধুনীয়া মেটেৰিয়েল। এয়া চাওক এনেকুৱা হ'ব যোৰাটো আপোনাৰ, এয়া চাওক মই দেখাই দিছো, খুব ধুনীয়া হ'ব, পাৰ্টি ৱেৰো কৰিব পাৰে, ধুনীয়া লাগিব, পাৰিটোত মিনা কৰা আছে ধুনীয়াকৈ ব্লেকত, তাৰপিছত এয়া আপোনাৰ মেখেলাখন হ'ব এনেকুৱা বেবি পিংক কালাৰ, ৰিহাযোৰা নহব বেবি পিংক কালাৰত, এইখন মেখেলা হ'ব। ইয়াত চাওক মেখেলাততো এইটো ডিজাইন থাকি এনেকৈ বুটাৰ কাম কৰা আছে, খুব ধুনীয়া হয়, খুব বেছি ধুনীয়া হয়, স্ক্ৰীনশ্বটটো ৰাখি দিব। আৰু ব্লাউজ পিচটো যিটো আছে ইয়াৰে লগত ব্লাউজ পিচটো এনেকৈ আপোনাৰ হেভি কাম কৰা আছে, হেভি ৱৰ্কত থাকিব, এইটো ব্লাউজ পিচ হ'ব। গোটেই যোৰাটো ধৰক বাকীখিনিতো ৰেডি কৰিছোৱে, আৰু ইয়াৰে লগত আপোনালোকে যদি যেতিয়া ব্লাউজ পিচটো এয়া কটন ৱৰ্ক কৰা আছে, ঠিক আছে, এৰী সূতা ৱৰ্ক কৰা আছে, পিন্ধিবৰ কাৰণে কমফৰ্ট হ'ব। আজি লাইভ চাবলৈ পাইছো হয় নেকি, কট পাম,
লওয়ার কারণে ধুনিয়াকৈ এখন স্ক্রিনশট রাখিব, স্ক্রিনশটখন আপোনালোকে হোয়াটসঅ্যাপত পঠাই দিলে হল, কনফার্মেশনটো লৈ হব এভেলেবল আছে না নাই, যদি এভেলেবল আছে আর বাকিখিনি প্রসেস আমি আপোনালোকক হোয়াটসঅ্যাপত জনাই দিম, ঠিক আছে? এয়া ক্যাশ অন ডেলিভারি নহব, কিন্তু পেমেন্ট করিব লাগিব। মই পিন্ধি থকাযোৰ 1400 হয়, 1400 টকা, কিন্তু এতিয়া এভেলেবল নাই, তেনেকুৱা ডিজাইনৰ বেলেগ যোৰাহে হ'ব। এইটো যোৰা আপোনালোকে 1850 টকাত ল'ব পাৰিব, খুব ধুনীয়া যোৰা, ষ্টেপল কটন মেটেৰিয়েল, গোটেই যোৰাটো ৰেডি কৰা আছে, ব্লাউজ পিচটো বাদ দি হেভি ব্লাউজত থাকিব, খুব ধুনীয়া হয়, স্ক্ৰীনশ্বটটো ৰাখি হোৱাটছএপত মেছেজ কৰি দিব, ঠিক আছে? এইটো স্ক্ৰীনশ্বটটো ৰাখি দিব। নেক্সট আৰু এটা গ্ৰীণ কালাৰত ৰেডি কৰা ধুনীয়া যোৰা আছে, ষ্টেপল কটন মেটেৰিয়েলত, এইটো এটা বহুত ধুনীয়া যোৰা, এইটো বহুতে ধৰক গুণা ৱৰ্কত ভাল পায়, গুণা সূতা দুইটা মিক্স থকা এনেকুৱা হেৰিত ভাল পায়, ধুনীয়া কাপোৰবোৰ ল'ব পাৰিম নেকি? নিশ্চয় পাৰিব, নিশ্চয় পাৰিব। তোমাক এতিয়াহে দেখা পালো, কাম কৰি আছিলো, আজি হয় আজি সোনকালে আহি গলো, বন্দিতা কুমাৰ বাইদেউ, আজি সোনকালে আহি গলো মই, ঠিক আছে? ইয়া চাওক, এইটো চাওক, খুব ধুনীয়াকৈ এইটো আচলৰ ডিজাইন হব, আৰু এনেকৈ ধুনীয়াকৈ আপোনাৰ ডিজাইনটো দেখিছে নহয়, আৰু যিটো চাইড পাৰি হব, চাইড পাৰিটো এনেকুৱা কিংখাপ ডিজাইনত থাকিব, বহুত ধুনীয়া হয়, ষ্টেপল কটন মেটেৰিয়েল, মেটেৰিয়েলটো সেইখিনি দি দিবাচোন, সেইখিনি যোৰা ষ্টেপল কটন হাতে বোৱা যোৰা হয়, বহুত ধুনীয়া হয় আপোনাৰ, ধুনীয়াকৈ একদম ৰেডি কৰি ৰখা হৈছে, স্ক্ৰীনশ্বটটো ৰাখি দিব, ইয়াত চাওক, বহুত ধুনীয়া হয়। আৰু মেখেলাখনো আছে, এইখন হ'ব মেখেলা, এইখন মেখেলা হ'ব, এইখন মেখেলা হ'ব, এনেকুৱা যোৰা এটা ধুনীয়া যোৰা পিন্ধি আপোনালোকে বিহু চাব যাব, একদম ভাল লাগিব। তাৰপিছত এইখন আছে, এইটো আছে ব্লাউজ পিচ, এইটো ব্লাউজ পিচ, সেয়া চাওক, ব্লাউজ পিচত চিম্পল পাৰি থাকিব, বহুত ধুনীয়া যোৰা হয়, 1750 ৰুপিছত ল'ব পাৰিব, 1750 টকাত এইটো যোৰা আপোনালোকে ল'ব পাৰিব, স্ক্ৰীনশ্বটটো ৰাখি দিয়ক গ্ৰীণ কালাৰত, ঠিক আছে? বহুত ধুনীয়া যোৰা হয়, এয়া চাওক, গোটেইখিনি ৰেডি কৰা হৈছে, আৰু আমাৰ দহিখিনি চাব ধুনীয়াকৈ কৰা হয়, এয়া চাওক, এটা নতুন যোৰা দেখাই আছো, বহুত ধুনীয়া আপোনাৰ মেখেলা, মিক্স পাটৰ এটা বহুত বেছি ধুনীয়া পাৰ্টি ৱেৰ যোৰা দেখাই আছো। এইবোৰ ডিজাইন একচুৱেলি পিয়ৰ পাটত বনোৱা হয়, বেডশ্বীট ডিজাইন বুলি কয়, বেডশ্বীট মানে আপোনাৰ হেভি হয় আৰু, একদম হেভিকৈ আপোনাৰ মিক্স পাটৰ যোৰা হয়, এইটো খুব ধুনীয়া হয়, ঠিক আছে? এই ডিজাইনবোৰ, এইটো আচলটো থাকিব, ঠিক আছে? ইয়াৰে কালাৰ আছে, ইয়াৰে কালাৰখিনি দেখাই আছো, বহুত ধুনীয়া হয়, একদম পাৰ্টি ৱেৰ কৰিবৰ কাৰণে পাৰ্ফেক্ট যোৰা হয়, ঠিক আছে? এয়া চাওক, এইটো আচলটো আৰু ধুনীয়াকৈ হেভিকৈ ৱৰ্ক কৰা আছে, এয়া পিয়ৰ পাটৰ যোৰা, মিনা চিলভাৰ গুণা মিনা কৰা আছে, মাজে মাজে চিলভাৰ গুণা মিনা কৰা আছে, মুনমি আপোনাক কিউট লাগিছে, থেংক ইউ মুনু, মুনি কুঁৱৰ নাইচ কালেকশ্যন, থেংক ইউ। এয়া চাওক, বহুত ধুনীয়া হয়, আৰু মেটেৰিয়েলটো একদম চফ্ট কোৱালিটিৰ হয়, একদম চফ্ট কোৱালিটিৰ মেটেৰিয়েল হয়, দেখিছে নহয়, একদম বিৰাট ধুনীয়া লাগিছে কাপোৰযোৰ, কইনায়ো পিন্ধিব পাৰে, এইটো মানে কি ধৰক, কিছুমানে ধৰক ৰিচেপশ্যনত যদি পিন্ধো খোজে, ৰিচেপশ্যনতো পিন্ধিব পাৰে, বহুত ধুনীয়া হেভি ডিজাইনত মিক্স পাটৰ যোৰা হয়, পাৰ্ফেক্ট হয়, লাভ ইউ মিচিঅ, এইটো লাগিছে। তাৰপিছত ইয়াৰে হেৰিটো দেখাইছো, মেখেলাখন দেখাইছো, এইখন এইকেইটা আছে, এইখন মেখেলাখন, কালাৰটো দেখিছে নহয়, বহুত ধুনীয়া কালাৰ, আৰু এইখন আছে ইয়াৰে মেখেলাখন, এয়া আছে মেখেলা, বহুত ধুনীয়া মেখেলাখন, এনেকুৱা হেভিকৈ একদম আঁঠুলৈকে ডিজাইনটো থাকিব, ওপৰৰ পৰ্চনখিনি চিম্পল থাকিব, আৰু চাইড পাৰি আছে, এইকেইটা ধুনীয়া চাইড পাৰি আছে, এইকেইটা চাইড পাৰি থাকিব, এইকেইটা চাইড পাৰি আছে, বহুত ধুনীয়া হয়, আৰু ব্লাউজ পিচটো, এইটো ব্লাউজ পিচ অল অভাৰ ৱৰ্ক কৰা আছে, খুব ধুনীয়া হয় আপোনাৰ ব্লাউজ পিচটো অল অভাৰ ৱৰ্ক কৰা আছে, এয়া চাওক, ওচৰৰ পৰা চাব, কাপোৰ কেইযোৰ সাংঘাটিক ধুনীয়া হয়, ঠিক আছে? স্ক্ৰীনশ্বটটো ৰাখি দিয়ক, সাংঘাটিক ধুনীয়া হয়, মিক্স পাটৰ বহুত বেছি ধুনীয়া যোৰা, গোটেই যোৰাটো যেতিয়া ব্লাউজ চ্লাউজ লগাই পাৰ্টি ৱেৰ কৰিব, মই কৈছো ৰিচেপশ্যনতো পিন্ধিব পাৰে, আৰু একদম কমফৰ্ট হয় পিন্ধাৰ কাৰণে, একদম মেটেৰিয়েলটো পাৰ্ফেক্ট মেটেৰিয়েল হয়, গতিকে এইটো যোৰা আপোনালোকে যদি ভাল লাগিছে, হেভি হয়, গোটেই অল অভাৰ ৱৰ্ক কৰি দিব, 2500 অনলি, ঠিক আছে? এইটো ৰাখি দিছো, এইটো ৰাখা,
নেক্সট এটা কালার এখানে নেক্সট এটা কালার সেম ডিজাইনও দেখাই আছো সিলভার গুণা কাম করা আছে অকল সিলভার গুণা ওয়ার্ক করা আছে বহুত ধুনিয়া হয় কফিও নহয় হেৰিও নহয় বহুত মৰম লগা কালাৰ হয় আৰু কাপোৰ কেজুৱেল একদম পাৰ্টি ৱেৰৰ কাৰণে একদম হেভি যিটো আমাৰ ৰিসেপচনৰ পিন্ধা যোৰা তেনেকুৱা হেভি ডিজাইনত ৰেডি কৰা হৈছে ঠিক আছে ইয়া স্ক্রিনশ্বটটো রাখি দিব ভাল লাগিছে যদি ইয়া ডিজাইনটো চাওক এনেকুৱা সৰু সৰু বুটা থাকিব আৰু আচলটোতো এনেকৈ ৱৰ্ক কৰা আছে খুব ধুনীয়া হয় তাৰপিছত এখন আছে মেখেলা ইয়াৰে বহুত ধুনীয়া হয় এখন মেখেলাখন চাই লব এখন মেখেলা আছে খুব ধুনীয়া মিক্স পাটৰ জোৰা হয় এইবোৰ মিক্স পাটৰ জোৰা হয় খুব ধুনীয়া এখন মেখেলা বহুত ধুনীয়া হয় ডিজাইনটো আৰু ব্লাউজ পিচটো হেভি ৱৰ্ক কৰা আছে ব্লাউজ পিচটো চেম ডিজাইনত ৱৰ্ক কৰা থাকিব বহুত ধুনীয়া ফিনিচিং বহুত ধুনীয়া হয় তিনিদিনমান হোৱা নাছিল এয়া স্ক্ৰীনশ্বটটো ৰাখি দিব তাৰপিছত আৰু এইখন আছে মেখেলা এয়া চাইড পাৰিখিনি এইখিনি চাইড পাৰি থাকিব যেতিয়া ৰেডি কৰিব কাপোৰ কেইযোৰ সাংঘাটিক ধুনীয়া লাগিব 2500 অনলি 2500 টকা ডিজাইনটো আপোনাৰ চাওক কিমান ধুনীয়া হয় ঠিক আছে বহুত ধুনীয়া কালাৰ কম্বিনেশ্যন 2500 টকা একদম পাৰ্টি ৱেৰ যোৰা হয় এইবোৰ বিয়াত আপোনালোকে যদি পিন্ধিব একদম পাৰফেক্ট লাগিব বহুত ধুনীয়া কালাৰে চালাৰে ডিজাইনে চিলভাৰ গুণা অকল চিলভাৰ গুণা ৱৰ্ক কৰা আছে ঠিক আছে ডিজাইনটো চাওক আপোনাৰ এইটো ডিজাইনৰ ওপৰত চিলভাৰ গুণা ৱৰ্ক কৰা আছে ৱাও বহুত ধুনীয়া লাগিছে ধুনীয়া লাগিছে থেংক ইউ আৰু ইয়াৰে বহুত কালাৰ আছে কালাৰবোৰ দেখাই আছো এটা আৰু যোৰা দেখাই আছো বহুত ধুনীয়া যোৰা খুব ডিমাণ্ডেবল হয় এইটো যোৰা বহুত ডিমাণ্ডেবল হয় হোৱাইটত হোৱাইটত চিলভাৰ গুণা ৱৰ্কত বহুতে বিচাৰি আছিলে এইটো বহুত ধুনীয়া হয় ডিজাইনটো হোৱাইটত অকল মিক্স পাটৰ হয় মিক্স পাটৰ যোৰা হয় এইবোৰ হোৱাইটত চিলভাৰ গুণা ৱৰ্ক কৰা আছে হোৱাইটত চিলভাৰ গুণা ৱৰ্কত হব বহুত ধুনীয়া ইয়া চাওক এয়া আচলখিনি এনেকুৱা আপোনাৰ এনেকৈ লতা লতা থাকিব আৰু তলৰ পৰ্চনখিনি এনেকুৱা বুটাৰ কাম কৰা আছে এইকেইদিন মিছ কৰিছিলো হয় থেংক ইউ সকলোকে মোৰো ধৰক বিভিন্ন সমস্যা আছিলে অলপমান পাৰ্চনেল প্ৰব্লেমৰ কাৰণে ধৰক আহিব পৰা নাছিলো লাইভটো কৰিব পৰা নাছিলো এতিয়া আজি অলপ সোনকালে আহি গলো এইখন চাদৰখন ঠিক আছে এইখন চাদৰ হব খুব ধুনীয়া হয় এনেকুৱা ডিজাইনৰ চাদৰখন থাকিব তাৰপিছত আৰু এয়া আছে এইখন হব মেখেলা মেখেলাখন একদম হেভিকৈ কাম কৰা আছে আপোনালোকে চাব মেখেলাখন একদম এয়া ওপৰলৈকে কামখিনি কৰা থাকিব এখন মেখেলা আছে মেখেলাৰ ডিজাইনটো লাষ্ট হেৰিত ড্ৰিংক ৰোল একদম ৰেডি কৰাৰ পিছত বহুত বেছি ধুনীয়া লাগিব ইয়া চাওক ঠিক আছে এইখন মেখেলা হোৱাইটত চিলভাৰ গুণা মিক্স পাটৰ যোৰা হয় চিলভাৰ গুণা ৱৰ্ক কৰা আছে তাৰপিছত ইয়াৰে ব্লাউজ পিচটো দেখাই দিছো এইখন মেখেলা হব স্ক্ৰীনশ্বটটো ৰাখি দিব মিক্স পাটত হোৱাইটত চিলভাৰ গুণা অকল চিলভাৰ গুণা আৰু চাইড পাৰি আছে আৰু এইটো ব্লাউজ পিচ বুটাৰ কামত থাকিব ঠিক আছে এইটো ব্লাউজ পিচ বুটাৰ কামত আছে আৰু শ্লিপছত পাৰি থাকিব শ্লিপছত পাৰি থাকিব ৰেডি কৰাৰ পিছত কটন যোৰা দেখাই আছো আগতে মিক্স পাটখিনি দেখাই লওঁ বহুত ধুনীয়া ধুনীয়া কালেকশ্যন পিন্ধিবৰ কাৰণে কমফৰ্ট হ'ব আৰু যেতিয়া গোটেই হেয়াৰ লগত চিলভাৰ জুৱেলাৰী এটা পিন্ধিব মেচিং মেচিং বহুত ভাল লাগিব ঠিক আছে স্ক্ৰীনশ্বটটো ৰাখি দিয়ক ভাল লাগিছে যদি এইটো যোৰা ভাল লাগিছে যদি স্ক্ৰীনশ্বটটো ৰাখি দিব এইটো যোৰা ল'ব পাৰিব 1700 অনলি 1700 টকাত ল'ব পাৰিব স্ক্ৰীনশ্বটটো ধুনীয়াকৈ ৰাখিবা হোৱাইট যোৰা যে 1700তে ল'ব পাৰিব তাৰপিছত এটা একদম হেভি ডিজাইনত মিক্স পাটৰ যোৰা দেখাই আছো একদম হেভি ডিজাইনত মিক্স পাটৰ যোৰা দেখাই আছো বহুত ধুনীয়া এইটো এটা চাওক খুব ধুনীয়া হয় কালাৰ কম্বিনেশ্যনো ধুনীয়া হয় আচলখিনি এনেকৈ আছে আচলখিনি এনেকৈ আছে আৰু গোটেই গাত আপোনাৰ এইটো হেণ্ডমেড হয় হেণ্ডমেডৰ যোৰা এইটো মই দেখাই আছো এয়া চাওক এয়া গোটেই গাত আপোনাৰ ডিব্ৰুগড়ত কেছ অন ডেলিভাৰী নহব এনেকুৱা
ঠিক আছে, এয়া চাওক খুব ধুনীয়া হয়। এনেকুৱা আপোনাৰ কালাৰ কম্বিনেশ্যন পিংক কালাৰ, এইখিনি এইটো পিংকত হোৱা গোল্ডেন গুণা কাম কৰা আছে। এই ডিজাইনটো বহুত ধুনীয়া হয়, এনেকুৱা মিনা ৱৰ্ক কৰা থাকিব। আপুনি কোন জেগাৰ পৰা কৈছে? যোৰহাট নেকি? যোৰহাট নহয়, বহুতে যোৰহাট বুলি ভাবে। যোৰহাটত চাগে উৰুলি উৰুলি নামৰ দোকান আছে চাগে, সেই দোকানত না? আমি পাঠশালাৰ পৰা কৈ আছো, পাঠশালা হয়। এচি কটন আছে, বহুত কালেকশ্যন আছে এচি কটনৰ। ইয়াৰে মেখেলাখন এইখন, এইখন হব ইয়াৰে মেখেলা, এইখন আছে ইয়াৰে মেখেলা, গোল্ডেন কালাৰত হব মেখেলাখন, বহুত ধুনীয়া হয় এইখন মেখেলা, বহুত বেছি ধুনীয়া হয় যোৰাটো। আৰু ব্লাউজ পিচটো চিম্পল পাৰিত থাকিব, স্কাই ব্লু কালাৰ দেখাব, এইটো স্কাই ব্লু কালাৰ এইটোত নহব চাগে। ব্লাউজ পিচটো চিম্পল পাৰিত থাকিব, চাইড পাৰি আছে, এনেকুৱা কনট্ৰাষ্ট হব, খুব ধুনীয়া হয়, এনেকুৱা কনট্ৰাষ্ট হব। আপোনাৰ বেডশ্বীট ডিজাইন হব, বহুত ধুনীয়া বেডশ্বীট ডিজাইনৰ মিক্স পাটৰ যোৰা 3500ত ল'ব পাৰিব, বহুত ধুনীয়া হয়, একদম পাৰফেক্ট হব। ওৱান পিচ এভেলেবল আছে 3500 অনলি। এচি কটনৰ এটা যোৰা দেখাই দিছো, এইটো জাপি ডিজাইনত বনাইছো, বহুত ধুনীয়া জাপি ডিজাইনত, বহুতে বিচাৰি থাকিলে বিচাৰি থাকে, সেইটো কাৰণত হোৱাইটত জাপি ডিজাইনত এই যোৰাটো লাগে মোক। ঠিক আছে, হব, ল'ব পাৰিব। ঠিক আছে, ইয়াত চাওক, এইটো এচি কটন মেটেৰিয়েল হয়, এনেকুৱা জাপি ডিজাইনটো তেনেকৈ ধুনীয়াকৈ বনাইছো। পিচিয়া গ্ৰে কালাৰৰ কিবা আছে নেকি? হয় আছে, গ্ৰে কালাৰ আৰু পিচ কালাৰত আছে আমাৰ। এয়া চাওক, এইটো জাপি ডিজাইনত হয়, বহুত ধুনীয়া। আৰু এয়া আছে চাইড পাৰিকেইটা, বহুত ধুনীয়াকৈ। ঠিক আছে, এইযোৰ ল'ম। ঠিক আছে, ল'ব পাৰিব। লোৱাৰ কাৰণে আপোনালোকে স্ক্ৰীনশ্বটটো ৰাখি হোৱাটছএপত মেছেজ কৰিব। এইটো ৰাখি পেলাই লৈ আছো, লাগি আছে। এয়া চাওক, হোৱাইটত এনেকুৱা ৰেডত জাপি ডিজাইনটো এনেকুৱা বনোৱা হৈছে এচি কটন মেটেৰিয়েলত। আৰু ইয়াৰে ব্লাউজ পিচটো দেখাই দিছো, এইটো ব্লাউজ পিচটো কনট্ৰাষ্টত আছে, এখন মেখেলা, এখন মেখেলা আৰু ব্লাউজ পিচটো এনেকৈ ৰেড কনট্ৰাষ্টত থাকিব। ঠিক আছে, ব্লাউজ পিচটো ৰেড কনট্ৰাষ্টত থাকিব, 1400 অনলি। অৰুণাচল পাই যাব, অৰুণাচল ল'ব পাৰিব। এচি কটন যোৰা হয় এইটো, হাতে বোৱা যোৰা। আপুনি পিন্ধা গ্ৰীণ নাছে নেকি? মই পিন্ধা গ্ৰীণযোৰ নহব, এইটো স্ক্ৰীনশ্বট ৰাখি দিয়ক। হোৱাইটত এনেকুৱা ৰেড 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 এৰী সূতা ৱৰ্ক কৰা হৈছে জাপি ডিজাইনত, 1400 অনলি এচি কটন মেটেৰিয়েল হোৱাইটৰ। গৰমৰ দিনত খুব ভাল ৰেছপঞ্চ পাওঁ আমি হোৱাইট যোৰাখিনিৰ। এইখিনি আছে বহুত ধুনীয়া, এইখিনি বহুত ধুনীয়া আপোনাৰ হেৰি বোৱা আছে, কটন চিল্ক হয় এইখিনি, কটন চিল্ক মেটেৰিয়েল বহুত ধুনীয়া হয়। ইয়াত চাওক, এইটো খুব ধুনীয়া কটন চিল্ক মেটেৰিয়েলত বহুত ধুনীয়া কালাৰ কম্বিনেশ্যন যোৰা হয় এইবোৰ, 1050 ৰুপিজ, 1050 কটন চিল্ক মেটেৰিয়েল, বহুত ধুনীয়া, এনেকুৱা আপোনাৰ ৱাচেবলো হয়, পিন্ধিবৰ কাৰণে কমফৰ্ট হয়। ইয়াত চাওক, আৰু এয়া আছে এইখন মেখেলা হব, ঠিক আছে, এইখন মেখেলা আৰু ব্লাউজ পিচ চাইড পাৰি এটাই আছে, এনেকুৱা গোল্ডেন গুণা ৱৰ্ক কৰা আছে। মই পিন্ধাটো পাৰ্পল কালাৰত চাব লাগিব, আছেনে নাই চাব লাগিব। ঠিক আছে, এয়া কটন চিল্ক মেটেৰিয়েল, 1050 ৰুপিজ, 1050 টকাত। মেহেন্দি গ্ৰীণযোৰ দেখাবচোন, ঠিক আছে, দেখাই আছো, স্ক্ৰীনশ্বটটো ৰাখি দিব। কটন চিল্ক মেটেৰিয়েল, হাতে বোৱা হয় এইবোৰ, স্ক্ৰীনশ্বটটো ৰাখি দিব, 1050, স্ক্ৰীনশ্বটটো ৰাখি হোৱাটছএপত মেছেজ কৰিব। ব্লাউজ পিচ চাইড পাৰি আটাইবোৰ এভেলেবল আছে, ইয়াৰে কালাৰবোৰ দেখাই আছো, বহুত ধুনীয়া ধুনীয়া কালাৰ আছে, এইটো এটা পিংক কালাৰ আছে, এইটো পিংক কালাৰ, এই যোৰাটো পিংক কালাৰত আছে, খুব ধুনীয়া হয়। ঠিক আছে, ডাইট টচত কি কালাৰ আছে? ডাইট টচত পিয়ৰ নে মিক্সত? মিক্সত জনাবচোন, পিয়ৰতো আছে, মিক্সতো আছে। ইয়াত চাওক, এইটো কটন চিল্ক বহুত ধুনীয়া আপোনাৰ, এনেকুৱা ধুনীয়াকৈ কৰা আছে, এইটো গ্ৰীণ হয় দেই, এইটো গ্ৰীণ হয় আৰু ইয়াৰ গোল্ডেন আৰু গ্ৰীণ কম্বিনেশ্যনত থাকিব, বহুত ধুনীয়া হয়। তাৰপিছত এইখন আছে ইয়াৰে মেখেলা, 1050, 1050 টকাত ল'ব পাৰিব। ব্লাউজ পিচ মেখেলা গোটেইখিনি এভেলেবল আছে, আহল বহল হয় এইখন। এয়া আছে চাইড পাৰি কেইটা, ঠিক আছে, এইকেইটা চাইড পাৰি আছে, এইকেইটা চাইড পাৰি থাকিব, ব্লাউজ পিচত পাৰি থাকিব। ইয়াত চাওক, ব্লাউজ পিচ হব, ইয়াত ব্লাউজ পিচ একদম ধুনীয়াকৈ আহল বিহল ব্লাউজ পিচ মেখেলা আছে, 1050 টকাত ল'ব পাৰিব, কটন চিল্ক মেটেৰিয়েল, বহুত ধুনীয়া হয়, গ্ৰীণ আৰু গোল্ডেন কম্বিনেশ্যনত আছে। পাঠশালাৰ পৰা লাইভ কৰি আছো, পাঠশালা হয় বজালী ডিষ্ট্ৰিক্ট পাঠশালা, আহিব আপোনালোকে, আহি আমাৰ প্ৰডাক্টবোৰ ল'ব পাৰিব, চাই চিতি। ইয়াৰে বহুত কালাৰ এভেলেবল আছে, এইটো এটা কালাৰ, এইটো বহুত ধুনীয়া কালাৰ, কালাৰখিনি দেখাই আছো আপোনাৰ, যিটো কালাৰ এইটো আপোনাৰ ব্লেক আৰু গোল্ডেন কম্বিনেশ্যন, ফুলৰ কালাৰটো ব্লেক,
ফেন গোল্ডেন কম্বিনেশনত আছে কটন চিল্ক একদম ধুনীয়া হয় গরম পিন্ধার কারণে পারফেক্ট হয় ওয়াশেবল হয় ধুব পারিব যিমান ইচ্ছা সিমান ধুলেও বেয়া হয় না যায় এইবুল কাপড় ডাইটস পিওর ওকে শুনাছো অলপমান তাতে পিওরর ডাইটসর দুটামান কালার দিবাছো তলে দি যাক পিছলে ব্যাক সাইডে দিব নেক্সট এইটো এটা ইয়াৰ মেখেলাখন দেখাই দিছো কালারখিনি দেখাই দিছো ব্ল্যাক আৰু গোল্ডেন কম্বিনেশন মেখেলাখন এনেকুৱা হ'ব আৰু আৰু ইয়া আছে সাইড পাৰি কিটা ব্ল্যাক কালাৰ ব্লাউজ পিস সিম্পল পাৰি থাকিব আৰু এইটো জোৰা 1050 1050 টকাত লব পাৰিব দেখাই আছো ৰব ডাইটছৰ ধুনিয়া ধুনিয়া কালেকচন আছে দেখাই আছো তাৰ পিছত নেক্সট আছে এইটো ব্লু কালার কিটা বহুত মৰম লগা কালার মই কালারবোৰ গটেবোৰ দেখাই আছো আপোনালোকে হনকা হনকা স্ক্রিনশ্বটখিনি ৰাখি দিব দেৰি নকৰিব ইয়া চাওক এইটো ব্লু কালারত আছে বহুত ধুনীয়া হোৱাইট এণ্ড গোল্ডেন কম্বিনেশনত কাম কৰা আছে ময়ো পাঠশালাতে থাকো পাঠশালা মুগুৰিয়া কালী মন্দিৰৰ ওচৰত হয় আহিব ইয়া চাওক এয়া ব্লু কালার রয়্যাল ব্লু বহুত ধুনীয়া এয়া স্ক্রিনশ্বটটো ৰাখি দিব একদম সফট কোৱালিটিৰ হয় পিন্ধিবৰ কাৰণে পাৰফেক্ট হয় পিন্ধিবৰ কাৰণে একদম কমফৰ্ট হয় এইফালে আৰু ৰাখিবা চাইড কৰি তাৰপিছত এয়া আছে ব্লাম মেখেলাখন ধুনীয়া হয় ইয়াৰ ওচৰে পৰা চাব আৰু চাইড পাৰি কেইটা দেখাই দিছো চাইড পাৰি কেইটা হ'ব এইকেইটা এইকেইটা চাইড পাৰি আছে গোল্ডেনত থাকিব আৰু ব্লাউজ পিচটো থাকিব চিম্পল পাৰি থাকিব 1050 টকাতে এইকেইটা যোৰা ল'ব পাৰিব বহুত ধুনীয়া যোৰা স্ক্ৰীনশ্বটটো ৰাখি হোৱাটছএপত মেছেজ কৰি দিব ঠিক আছে বহুত ধুনীয়া হয় নেক্সট আৰু দেখাই আছো ইয়াৰে বহুত ধুনীয়া ৰেড কালাৰটো এইটো আছে ৰেড কালাৰ অৰেঞ্জি ৰেড হয় শ্লাইটলি ধুনীয়া হয় কাপোৰ কেইযোৰ বহুত এয়া গোল্ডেন এণ্ড গোল্ডেন আৰু আপোনাৰ গোল্ডেন আৰু ব্লেক কম্বিনেশ্যনত ফুলৰ কাম কৰা আছে এয়া মিক্স পাট অলৰেডি দেখালো মিক্স পাট অলৰেডি দুযোৰমান দেখাই দিলো আৰু দেখা মহাকালী লাইভত দেখা মেয়া চাওক অৰেঞ্জি ৰেড হয় বহুত ধুনীয়া হয় আপোনাৰ পিন্ধিবৰ কাৰণে কমফৰ্ট হ'ব ৱাশ্বেবল হ'ব পিন্ধিব পাৰিব আৰামছে তাৰপিছত সেইখন আছে ইয়াৰে মেখেলাখন 1050 টকাত ল'ব পাৰিব এইখন মেখেলা বহুত ধুনীয়া হয় আৰু এইকেইটা চাইড পাৰি আছে খুব ধুনীয়া আহল বহল গোটেইখিনি পাৰফেক্ট হয় ঠিক আছে এয়া চাওক এইকেইটা চাইড পাৰি গোল্ডেনত ৱৰ্ক কৰা আছে খুব ধুনীয়া হয় স্ক্ৰীনশ্বটটো ৰাখি হোৱাটছএপত মেছেজ কৰিব অৰেঞ্জি ৰেড কালাৰটো মই এবাৰ পিয়ৰত ডাইটছৰ যোৰা দেখাই আছো এইখিনি হোৱাৰ পিছত পিয়ৰত কালাৰ টছৰ বহুত ধুনীয়া ধুনীয়া যোৰা আছে দেখাই আছো আপোনালোকক ঠিক আছে এইটো স্ক্ৰীনশ্বটখিনি সোনকাল সোনকাল ৰাখিব প্লিজ মই জলদি জলদি দেখাই দিছো বহুতখিনি কাপোৰ দেখাব আছে ইয়া চাওক এইটো এটা যোৰা আছে বহুত ধুনীয়া এইটো এইটো কালাৰটো চাওক ঠিক আছে এইটো আপোনাৰ ফুলৰ কালাৰ কম্বিনেশ্যন হৈছে গ্ৰীণ আৰু গোল্ডেন 1050 টকাত লব পাৰিব স্ক্ৰীনশ্বটটো ৰাখি দিওঁ ব্লাউজ পিচ চাইড পাৰি হোল চেট এভেলেবল আৰু ঠিক আছে স্ক্ৰীনশ্বটটো ৰাখি হোৱাটছএপত মেছেজ কৰি দিব কালাৰ টছৰ ধুনীয়া ধুনীয়া যোৰা মই দেখাই আছো ইয়া পিয়ৰ টছ হয় এইবোৰ 100% পিয়ৰ হয় হব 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 যেতিয়া কি কৰিব দিওঁ ওলাই দিলে হয় বহুত ধুনীয়া কালাৰ ডাইটছ হয় পিয়ৰ ডাইটছৰ বহুত ধুনীয়া যোৰা হয় এইবোৰ ইয়াত খুব ধুনীয়া এনেকুৱা কিং খাপ ডিজাইনত থাকিব বুটাৰ কামত থাকিব ভাল একদম 100% পিয়ৰ হয় দেই একদম আপোনাৰ কাপোৰৰ কোৱালিটিও বহুত ভাল হয় এয়া চাওক অকল গুণা আৰু দুটা আপোনাৰ চিলভাৰ এণ্ড গোল্ডেন গুণা দুটা কালাৰ কম্বিনেশ্যনত কামখিনি কৰা আছে কালাৰ টছৰ বহুত ধুনীয়া যোৰা হয় গ্ৰীণ কালাৰ গ্ৰীণ কালাৰ বহুত মৰম লগা কালাৰ পাৰ্টি ৱেৰ কৰিবৰ কাৰণে মিহি হয় আপোনাৰ কাপোৰযোৰ বেছি মানে হেৰিও নহয় ডিজাইনটো ধুনীয়া হয় তাৰপিছত এইখন আছে মেখেলাখন এইখন মেখেলাখন ঠিক আছে এইখন মেখেলা আহল বহল কিন্তু দেই টছৰ কাপোৰ বুলি ক'লে বহুতে ভয় খায় কেনেকুৱা বা হয় কাৰণ আগতে টছৰ কাপোৰবোৰ অকণমান হেৰি আছিল আৰু আজিকালি কিন্তু ধুনীয়া হৈছে এয়া চাওক এইটো চাইড পাৰি আছে চাইড পাৰিটো বহুত ধুনীয়া আৰু ব্লাউজ পিচটো এনেকুৱা থাকিব এটা দুটা তিনিটা লাইনত এনেকুৱা শ্লিপছত থাকিব বহুত ধুনীয়া হয় আহল বহল হয় বহুত ধুনীয়া পিয়ৰ টছৰ 100% পিয়ৰ টছ হয় স্ক্ৰীনশ্বটটো ৰাখি দিব বহুত বেছি ধুনীয়া আৰু বহুত কালাৰ আছে মই দেখাই আছো এইটো এটা গ্ৰীণ কালাৰ স্ক্ৰীনশ্বটটো ৰাখি দিয়ক পিন্ধাৰ কাৰণে কমফৰ্ট হয় পাৰ্টি ৱেৰ কৰিব পাৰিব বিহুত আপোনালোকৰ আৰু টছৰ যোৰাখিনি আপোনাৰ গৰমৰ দিনত পিন্ধাৰ কাৰণে বেছি কমফৰ্টেবল হয় পাটৰ যোৰাতকৈ ঠিক আছে স্ক্ৰীনশ্বটটো ৰাখি হোৱাটছএপত মেছেজ কৰিব 6000 only নেক্সট এটা দেখাই আছো বৰ্তমান ট্ৰেণ্ডত আছে বহুত ধুনীয়া হোৱাইটত আপোনাৰ এই দুটা মেটচিং কালাৰ বহুত ভাল মানে আমি ৰেছপঞ্চ পাই আছো বহুত ধুনীয়াও লাগে ইয়াত চাওক এইটো অফ হোৱাইট হয় অফ হোৱাইট টাইপ আৰু একদম হোৱাইট নহয় ঠিক কিন্তু বহুত এটা ভাল এটা হেৰি চলি আছে আৰু ট্ৰেণ্ডটো ইয়াত চাওক এনেকৈ কিং খাপ মীনা কৰা থাকিব মীনাটো হোৱাইটত চিলভাৰ মীনা বহুত ধুনীয়া হয়
এইটো পিওর টস হয়, 100% পিওর টস হয়, বহুত বহুত ভাল হব। আমি এতিয়ালৈকে যিমানখিনি পিওর টসের কাপড় পঠালো বা আমার ইয়ারের পৰা দোকানের পৰা লৈছে, বহুত বেছি ভাল পাইছে সকলোৱে। এয়া চাওক, এইখন মেখেলাখন এনেকুৱা বুটা থাকিব, বহুত ধুনীয়া হয়, একদম বিরাট ধুনীয়া লাগিব যেতিয়া আপোনালোকে পিন্ধিব রেডি করে। গোটেই যোৰাটো রেড কালার কাপড় দিবচোন, দেখাই আছো। আর চাক ব্লাউজ পিসটো সিম্পল পারি, আর এনেকুৱা 6000 অনলি, 6000 ধুনীয়া ডাইট টস, পিওর ডাইট টসের বহুত ধুনীয়া যোৰা হয়, কালার টস হয় দে। টস বুলি কলে আর বহুতে ভাবিব পাৰে, টস বুলি কৈছে কালার কিবা এনেকুৱা, এইটো ডাইট টস হয়, পিওর হয়। ঠিক আছে, স্ক্রিনশটটো রাখি দিয়ক, স্ক্রিনশটটো রাখি দিয়ক, বহুত ধুনীয়া যোৰা হয় ইয়া। তারপিছত কালার বোৰ বহুত ধুনীয়া ধুনীয়া কালার আছে ইয়াৰে। এইটো আছে বেবি পিঙ্ক কালার, ঠিক আছে, এইটো বেবি পিঙ্ক কালার, বেবি পিঙ্ক কালার হব এইটো যোৰা, বহুত ধুনীয়া। এটা বেবি পিঙ্ক কালারত এনেকুৱা সিলভাৰ আৰু গোল্ডেন হেৰি থাকিব, আৰু গোটেই গাৰ ডিজাইনটো গছ বুটাৰ ডিজাইনটো এনেকুৱা কৰা আছে, খুব ধুনীয়া হয়। রেড কালার দেখাই আছো বাৰু, এয়া চাওক, এইটো আসলৰ ডিজাইনখিনি এনেকৈ থাকিব, আৰু গোটেই গাত এনেকুৱা আপোনাৰ বুটা, মানে যিটো আমাৰ গছ বুটা হয় সৰু সৰুকৈ কৰা আছে, খুব ধুনীয়া কালাৰ, বেবি পিঙ্ক কালাৰত আহিছে, বহুত ধুনীয়া এটা চাইন আহে কাপোৰ কেইযোৰ, পিয়ৰ ডাইট টচৰ কাপোৰ কেইযোৰ এটা বিৰাট ধুনীয়া চাইন আহে, মানে বহুত ধুনীয়া লাগে আৰু কাপোৰযোৰ, এটা ধুনীয়া এটা ষ্টেণ্ডাৰ্ড লুকছ এটা আহি যায় তাৰমানে। তাৰপিছত এইখন আছে মেখেলা, এইখন ইয়াৰে মেখেলা হব, ঠিক আছে, এইখন মেখেলাখন এয়া দেখাই দিছো, খুব ধুনীয়া হয় মেখেলাখন, আৰু কামখিনি কৰা আছে আপোনাৰ সিলভাৰ এণ্ড গোল্ডেন, সিলভাৰ আৰু গোল্ডেন গুণা ৱৰ্ক কৰা আছে, বহুত ধুনীয়া হয়। তাৰপিছত এয়া ছাইড পাৰি কেইটা, এইকেইটা ছাইড পাৰি কেইটা অকল সিলভাৰত থাকিব, বেবি পিংক কালাৰত ধুনীয়া এটা সিলভাৰ চাইন এটা আছে, বহুত ধুনীয়া হয়। স্ক্ৰীনশ্বটটো ৰাখি দিয়ক, ভাল লাগিছে যদি স্ক্ৰীনশ্বটটো ৰাখি দিব, বহুত ধুনীয়া হয় এয়া চাওক, আৰু ৰেডি কৰাৰ পিছত আৰু ধুনীয়া হৈ উঠিব, 6000 অনলি। স্ক্রিনশটটো ৰাখি হোৱাটছএপত মেছেজ কৰি দিব, বহুত ধুনীয়া হয়, পিওৰ টচ হয়, পিওৰ ডাইট টচ হয়। তাৰপিছত এইটো এটা গ্ৰে কালাৰ, এইটো গ্ৰে কালাৰ হব, এইটো এটা গ্ৰে কালাৰত আছে, বহুত ধুনীয়া ধুনীয়া হয় কালাৰবোৰ, তোমার কাপড়বোৰ চাই থাকো, ঠিক আছে। এয়া চাওক, এইযোৰ গ্ৰে, এইযোৰ গ্ৰে কালাৰ, ছাই কালাৰ বুলিও কয় বহুতে, এছ কালাৰ বুলিও কয় সেনেকুৱা, আৰু এনেকুৱা আপোনাৰ এনেকুৱা ডিজাইনটো থাকিব, বহুত ধুনীয়া হয়। মাজৰখিনিত আপোনাৰ গছ বুটাৰ ডিজাইনটো অকণমান ডাঙৰকৈ থাকিব, আৰু গোটেই গাটোত আপোনাৰ এনেকুৱা এনেকুৱাকৈ গছ বুটাৰ ডিজাইনটো কৰা আছে, খুব ধুনীয়া হয়। হোৱাইটত দেখাব, ঠিক আছে, দেখাই আছো, হোৱাইটত দেখাই আছো। আমি ডাইট টচৰ কালেকশ্যন অকণমান দেখাই দিব, বহুতে মেছেজ কৰি আছে, কালাৰ টচ পিয়ৰত বহুতে মেছেজ কৰি আছে, আমি দেখাব নোৱাৰো, সেইকাৰণে আজি অকণমান দেখাই দিওঁ কালাৰ টচ যোৰাবোৰ। এইযোৰ আছে গ্ৰে কালাৰ, বহুত ধুনীয়া হয়। তাৰপিছত এইখন মেখেলা, একদম আপোনালোকৰ ধৰক পাটৰ যোৰা প্ৰায় থাকেই, যদি আপোনালোকৰ এইটো যোৰা ধৰক বেছি বহুত দিন হোৱা নাই আৰু বহুত বছৰ হোৱা নাই ডাইট টচটো, গতিকে এটা লব পাৰে নিজৰ কাৰণে, বহুত ধুনীয়া লাগিব, কালাৰবোৰ সাংঘাটিক ধুনীয়া হয়, ধুনীয়া ধুনীয়া চাইন হয়। ইয়াত চাওক, এয়া গোল্ডেনত কামখিনি কৰা থাকিব আৰু চিলভাৰ মাজে মাজে কৰা আছে, পিংক কালাৰযোৰ দেখাই আছো মই পিন্ধাযোৰ, 1400 ব্লাউজ পিচটো সিম্পল পাৰি থাকিব, বহুত ধুনীয়া হয়, 6000 অনলি, ঠিক আছে। স্ক্ৰীনশ্বটটো ৰাখি দিয়ক, ৰঙালী বিহুৰ কাৰণে স্পেচিয়েল কালেকশ্যন আনিছো আপোনালোকৰ কাৰণে, গতিকে দেৰি নকৰিব, আৰু বিহু ধৰক বহাগৰ মাহত বহুত বিয়া বাৰু তেনেকুৱা ফাংচন থাকে, গতিকে সকলোৰ কাৰণে পাৰ্ফেক্ট যোৰা হব এইবোৰ। স্ক্ৰীনশ্বটটো ৰাখি দিয়ক, ভাল লাগিছে যদি, ঠিক আছে। নেক্সট আৰু আছে টচ মুগা, মুগা হয় হয়, মুগা লাগিব ন, মুগা দেখাই আছো, মিক্স টচকো দেখাই আছো, কালাৰ টচ অকণমান দেখাই দিছো বাৰু সকলোকে। মেটেৰিয়েল, মেটেৰিয়েলৰ একদম গ্যারান্টি আছে, 100% পিয়ৰ হয়, ঠিক আছে। এইখন আছে আপোনাৰ, এইখন আছে, এই চাদৰখন হব, এইখন কালাৰটো চাওক, খুব ধুনীয়া কালাৰেদি কামখিনি কৰা আছে, এইখন ডাইট টচ, পিয়ৰ ডাইট টচ, চি গ্ৰীণ কালাৰত বহুত ধুনীয়া যোৰা হয় এইটো, বহুত ধুনীয়া যোৰা হয়। নহয় এইটো চাওক, এইটো খুব ধুনীয়া, এনেকুৱা
ঠিক আছে, আপোনালোকে খালি বেবি পিংক কালারটো মই লওঁ, আপোনালোকে স্ক্রিনশ্বটটো হোৱাটছএপত দি দিব। আপোনালোকক সকলোকে জনাইছোৱে, টছৰ আমি টছৰ যোৰাখিনি স্পেচিয়েলি পিয়ৰ টছৰ যোৰা বহুত ভাল ৰেছপঞ্চ পাইছোঁ, সোনকাল সোনকাল চেল হৈ যায়, গতিকে বেছি দেৰি নকৰিব। আৰু ব্লাউজ পিচটো তেনেকৈ আপোনাৰ থাকিব আৰু এইকেইটা চাইড পাৰি আছে, খুব ধুনীয়া হয়। আপোনাৰ ফুলৰ কালাৰটো কাপোৰযোৰৰ কালাৰটোৰ ওপৰত বহুত ধুনীয়া লাগিছে। কোন আহিছে? 25. ঠিক আছে, স্ক্রিনশ্বট রাখি হোয়াটসঅ্যাপত মেসেজ করব। 6000 অনলি। আর এটা দুটা কালার আছে, লাস্ট দেখাই দিছো দুটা কালার। এইটো এটা খুব ধুনিয়া আৰু গ্রে কালার, বহুত ধুনিয়া ডিজাইন হয়, বহুত ধুনিয়া হয়। এইটো চাওক, মই পিন্ধাৰ নিচিনা পাৰ্পল কালাৰত নহব, হব বাৰু, বহুতে পাৰ্পলত বিচাৰি আছে, মই পিন্ধা যোৰাটোৰ নিচিনা পাৰ্পলত মই বনাই দিম বাৰু। এয়া চাওক, এইটো কিমান ধুনীয়া গ্ৰে কালাৰত, পিয়ৰ টছত বহুত ধুনীয়া যোৰা। আৰু কাপোৰ কেইযোৰ যেতিয়া অৰিজিনেলি, মানে কোনোবাই যদি ধৰক চাইছে নহয় এৰি যাব নোৱাৰে আৰু, তেনেকুৱা বহুত ধুনীয়া হয় ডাইট টছ কেইযোৰ। এয়া চাওক, এনেকুৱা আপোনাৰ ডিজাইনো বহুত ধুনীয়া হয় আৰু মাজৰ ভাগত এনেকুৱা কৰা আছে এই ডিজাইনটো। এয়া চাওক, স্ক্রিনশ্বটটো ৰাখি দিব, গ্ৰে কালাৰ বহুত ধুনীয়া লাগে এই কালাৰটো। আৰু যেতিয়া কাপোৰযোৰ ৰেডি কৰি পিন্ধিব আৰু বেছি ধুনীয়া লাগিব, ৰেডি কৰি পিন্ধাৰ পিছত ব্লাউজটো চিলাব ইয়াৰ লগত বহুত ধুনীয়া লাগিব। এইখন মেখেলা আছে, ঠিক আছে, একদম আহল বহল আছে মেখেলা চাদৰ। আৰু চাইড পাৰি কেইটা চাওক কিমান ধুনীয়া হয়, ব্লাউজ পিচটো এনেকুৱা থাকিব। 6000 অনলি, 6000 টকাত ধুনীয়া যোৰা ল'ব পাৰিব। দেৰি নকৰি সোনকাল সোনকাল আপোনালোকে বুক কৰি দিব, বহুত ধুনীয়া ধুনীয়া ওৱান পিচ এভেইলেবল আছে। ঠিক আছে, ৰাখি দিছো, লাষ্ট এটা কালাৰ দেখাই দিছো আৰু। এইটো এটা কালাৰ, এইটো কালাৰটো ব্লু কালাৰ, শ্লাইটলি ইংক কালাৰো হয় ন, এইটো ইংক কালাৰ বুলিও কয়। এইটো বহুত ধুনীয়া হয়, এইটোত অলপমান মিনা কৰা আছে, এয়া চাওক, অকণমান মিনা কৰি দিয়া হৈছে। ব্লেক কালাৰত দেখাই আছো, এইখিনি দেখাই লওঁ, সেইটোও ধুনীয়া ব্লু কালাৰ, ইংক কালাৰ বুলিও কয়, যিটো আমাৰ চিয়াহীৰ কালাৰ যিটো, সেইটোৰ নিচিনা কালাৰ হব। এইটো বহুত ধুনীয়া হয়, গাটোত আপোনাৰ এনেকুৱা চিলভাৰ গোল্ডেন ৱৰ্ক কৰা আছে, খুব ধুনীয়া লাগিব। তাৰপিছত এইখন আছে ইয়াৰে মেখেলা, এইখন মেখেলা থাকিব, ঠিক আছে। আৰু চাইড পাৰি কেইটা হব, এইকেইটা এইকেইটা চাইড পাৰি গোল্ডেনত থাকিব, চিলভাৰ মিনা কৰা আছে, খুব ধুনীয়া পিয়ৰ 100% পিয়ৰ ডাইট টছৰ যোৰা, 6000 অনলি। আপোনাৰ দোকানখন, আমাৰ দোকানখন পাঠশালা মুগুৰীয়া কালী মন্দিৰৰ ওচৰত আছে, আপোনালোকে আহিব, আহি মেলি আমাৰ প্ৰডাক্টখিনি ল'ব পাৰিব। এয়া স্ক্ৰীনশ্বটটো ৰাখি হোৱাটছএপত মেছেজ কৰি দিব। ইংক কালাৰ হয়, বহুত ধুনীয়া গছ বুটাৰ ডিজাইনটো কৰা আছে, তলৰ ওপৰৰ যিটো বুটাৰ কাম কৰা আছে, এইটো গছ বুটাৰ ডিজাইনত কৰা আছে। হব, এইখিনি এতিয়া ৰাখিছো, এতিয়া ৰেডত ব্লেকত এনেকৈ বেলেগ বেলেগ কালাৰত দেখো, সুধি আছে, দেখাই দিম বাৰু। ৰেড কালাৰত যিহেতু ওচৰত আছে দেখাই দিছো, এইযোৰ এযোৰ ৰেড কালাৰত ষ্টেপল কটন যোৰা হয়, হোৱাইট এৰী সূতা ৱৰ্ক কৰা আছে, বগা এৰী সূতা কাম কৰা আছে, ৰঙাত একদম ৰঙা হয় দেই। এয়া চাওক, এইটো আপোনাৰ তলত ধুনীয়াকৈ কিংখাপ ডিজাইনখিনি এনেকৈ কৰা থাকিব, অকল ৰঙাত বগা এৰী সূতা ৱৰ্ক কৰা আছে, শ্বেয়াৰ কৰিছো, থেংক ইউ। ষ্টেপল কটন হয় মেটেৰিয়েলটো, ষ্টেপল কটন মেটেৰিয়েলত হব। আৰু ব্লাউজটো কণ্ট্ৰাষ্টত থাকিব, মেখেলাখন এনেকুৱা হব, এইখন মেখেলা আছে, ঠিক আছে। আৰু চাইড পাৰি কেইটা দেখাই দিছো, এইকেইটা চাইড পাৰি হোৱাইটত থাকিব, ব্লাউজটো কিন্তু ৰেডত থাকি এনেকুৱা কণ্ট্ৰাষ্ট হব, গ্ৰে কালাৰত থাকিব, ধুনীয়া লাগে যোৰাটো। গতিকে এইটো যোৰা আপোনালোকে 1400 টকাত ল'ব পাৰিব, 1400 টকাত ল'ব পাৰিব, ষ্টেপল কটন মেটেৰিয়েল। স্ক্ৰীনশ্বটটো ৰাখি দিয়ক, ৰাখি হোৱাটছএপত মেছেজ কৰি দিব। গুড আফটাৰনুন, ধুনীয়া লাগিছে, থেংক ইউ। ব্লেকত, ব্লেকত কৈছিলে, ব্লেকত দেখাই আছো, এইবাৰ এচি কটন মেটেৰিয়েলত ব্লেকত ধুনীয়া যোৰা এটা দেখাই আছো, বহুত ধুনীয়া হয়, ৰঙা আৰু সেউজীয়া কালাৰ কম্বিনেশ্যনত কাম কৰা আছে। এয়া খুব ধুনীয়া হয় ডিজাইনটো, পিয়ৰ টছ মাল্টি কালাৰ দেখুৱাব প্লিজ। পিয়ৰ টছ মাল্টি কালাৰ মই চাব লাগিব, মই নেক্সট লাইভত পিয়ৰ টছ মাল্টি কালাৰ লৈ আহিম। তাৰপিছত এইখন এচি কটন হয়, মেটেৰিয়েলটো খুব ধুনীয়া, এনেকুৱা চাওক, দুটা কালাৰ কম্বিনেশ্যনত কাম কৰা আছে, ব্লেক কালাৰ,
ব্ল্যাক কালার বহুত ধুনিয়া ডিজাইন তো হেভি ওয়ার্ক করা আছে খুব ধুনিয়া। তারপর চাদর খন দেখাইছো রঙা সেজিয়ার কামত বহুত ধুনিয়া লাগিছে। আর সাইড পারি কিটা মেখেলা খন হবো, এখন মেখেলা এখন আছে আর সাইড পারি কিটা এনেকৈ রঙাত থাকিব। 1600 হবো, 1600 টাকা হবো এই জোড়া। ঠিক আছে, স্ক্রিন শট তো রাখি দিয়ক, ধুনিয়া লাগিব রেডি করে পিন্ধিলে খুব ভাল হবো। মেটেরিয়াল তো বহুত দিনের মূরত, হয় হয় মাইনা শইকিয়া তোমাকো বহু দিনের মূরত দেখিলো, দেখাই পোৱা নাছিল বহু দিন। এনেকুৱা জোড়াবোৰ এইটো তো হেতু বুকিং আছে, কফি কালারত আছিলে যে এইটো পদ্মিনী, পদ্মিনী পিওর পদ্মিনী জোড়া। তাতে আছে আর তাতে আছে কফি কালার তো সিদিন বহুতে বিচারিছিল। এইটো রয়্যাল ব্লু কালারত মাল্টি কালার ওয়ার্কত পিওর পদ্মিনী জোড়া হয়। ঠিক আছে, এয়া চা খুব ধুনিয়া মিসিং ডিজাইন, এনেকুৱা মিসিং ডিজাইন কাম করা থাকিব। আর মাজত কিন্তু আপনার হেৰি নহব দে, গেরো নহব, গেরো নোহাকে এয়া চা ধুনিয়াকৈ ডাঙর ডাঙর বুটা পিওর পদ্মিনী হয়। এয়া রয়্যাল ব্লু কালার আর এই শুনা, এই ব্ল্যাকত যে আছে ডাঙর ডাঙর এইখানে দি দিবাসুন, এই তাতে যে আছে এই এই আসা পিওর পদ্মিনীত, এইকেইটা সাইড পারি, এইকেইটা সাইড হোয়াইটত দেখাই আছো, এইকেইটা সাইড পারি হব। আর ব্লাউজ পিস তো এইটো থাকিব, এইটো ব্লাউজ পিস আছে। তারপর আপনার এখন মেখেলা হব, এখন মেখেলা আছে, ইয়াসা খুব ধুনিয়া পিওর পদ্মিনী মেটেরিয়াল, এখন মেখেলা স্ক্রিন শট তো রাখি দিব। এই জোড়া 1900 লব পারিব, গেরো আছে নেকি, গেরো হয়, গেরো হব, গেরো আছে, গেরো নোহাকে এই হব। এয়া চা খুব ধুনিয়া হয় পিওর পদ্মিনী মেটেরিয়াল, মাল্টি কালার ওয়ার্ক করা আছে, রয়্যাল ব্লু কালার হব। ঠিক আছে, তাতে রাখাছো। আর এই ইয়েলোটো, ইয়েলোটো কি হব, সেইকেইটা দি দিয়া। আর এই এই কফি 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 কালার মিসিং কফিটো, এইটো স্ক্রিন শট তো রাখি দিব, মিসিং কফি। এইটো আছে কফি কালার, মেরুন টাইপর, মেরুন ঠিক নহয় আর কফি কালারে হয় এইটো, এইটো কফি কালার। গেরোত আপনার ধুনিয়াকৈ আছে, বহু ধুনিয়া জোড়া। এইখানে এনেকুৱা আসল খিনি এনেকুৱা থাকিব, বহুত ধুনিয়া হয়। আর মাজত এনেকুৱা গেরো ডিজাইন আছে, মাজত গেরো ডিজাইন থাকিব, ইয়া চা খুব ধুনিয়া হয়। কালারটো বহুত মরম লগা কালার, ফুলের কম্বিনেশনও ধুনিয়া হয়। আপনার এয়া মুগা, মুগা টাইপ আর ব্লু কালার কাম করা হয়েছে। রেড জোড়া দেখাবসুন, রেড তো দেখালো অকমান আগতে। তারপর ইয়ারে এখন মেখেলা, এইকেইটা সাইড পারি হব, আর এইকেইটা সাইড পারি আছে, আর এইখন আছে ইয়ারে মেখেলা খন। স্ক্রিন শট তো রাখি দিব, 1900 লব পারিব। পিওর টসত গোলপিয়া রঙের গছ ডিজাইন থকা পাম নেকি মই চাব লাগিব, আমার পিওর টসর বহুত কালেকশন আছে, গতিকে মই চাইহে জনাব পাৰিম। গছ বুটার মানে পিওর টসত মানে গছ বুটা গোলপিয়া কালারে দিয়ে কাম করা, এইটো কৈছে। এইটো কফি কালার বহুত ধুনিয়া মিসিং ডিজাইনত থাকিব, পিওর পদ্মিনী মেটেরিয়াল তো 1900 লব পাৰিব। স্ক্রিন শট তো রাখি হোয়াটসঅ্যাপত মেসেজ করে দিব। তারপর এইজোর আছে ব্ল্যাকত, এইজোর ব্ল্যাকত আছে, এইজোর ব্ল্যাকত বহুত ধুনিয়া ডিজাইন পিওর পদ্মিনী মেটেরিয়ালত, বহুতে বিচারি আসলে এইটো, এইটো জোড়া বহুতে বিচারি আসলে, ওয়ান পিস, ওয়ান পিস এভেলেবল হয়েছে। ইয়া চাও একদম বহুত ধুনিয়া হয় আমার এইকেইটা জোড়া, বহুত ভাল রেসপন্স পাইছো, বহুতে বিচারি থাকে যেতিয়াই দেখাও, খুব ভাল পাইছে। ইয়া চাও এনেকুৱা আপনার মাজৰ পোর্শন খিনি এনেকুৱা পিঙ্ক আর হেৰি কালার, সেইটো আপনার ইয়েলো টাইপর কালারত কাম করা আছে, গেরো নথকা আর দেখাবসুন। ঠিক আছে, মই দেখাই আছো, গেরোটো ভিতরত থাকে তো ঠিক ধরব নোৱাৰো কোন জোড়ত আছে নাই, তুমি পিন্ধাযোৰ ধুনিয়া, মই পিন্ধাযোৰ চেম নহব তেনেকুৱা চেম নাই। এইযোর চাব, এইযোর ব্ল্যাক কালারত বহু ধুনিয়া হয়। তারপর সাইড পারি কেটা হব, এইকেইটা এইকেইটা সাইড পারি আছে, যেতিয়া সাইড পারি কেটা লগাব কাপড় যে ধুনিয়া লাগিব। ব্লাউজ পিসটো ইয়াতে আছে, সিম্পল পারি আছে ব্লাউজ পিসটো, আর আর এইখন আছে ইয়ারে মেখেলা।
ঠিক আছে, এখন মেখেলা হয় 1950 rupees, 1950 টাকা পিওর পদ্মিনী হাতে বোয়া জোড়া, বহু ধুনিয়া হয়, স্ক্রিন শটটো রাখি দিব। একটা জোড়াই আছে, এটা একটা জোড়াই পাব, আর একটা কালার কম্বিনেশন আছে এনেকা অরেঞ্জ আর ইয়েলো, এইটো এটা আছে অরেঞ্জ আর ইয়েলো কালার কম্বিনেশন ব্ল্যাকট, এইটো গেরো নহব, এইটো গেরো নথকাকে আছে, আগরটো গেরো আসলে এইটো নন গেরো হয়, ঠিক আছে। অরেঞ্জ এন্ড ইয়েলো কম্বিনেশনত আছে, ব্ল্যাক কালারত পিওর পদ্মিনী মেটেরিয়ালত, বহু ধুনিয়া জোড়া, এয়া চাওক খুব ধুনিয়া হয়, এয়া চাওক খুব ধুনিয়া, আপনার কাপড়ের ফিনিশিংও বহু ধুনিয়া হয়েছে। আর তারপিছত এখন আছে ইয়ারে মেখেলাখন, এখন মেখেলা আছে, বহু ধুনিয়া এখন মেখেলা, ঠিক আছে। এখন মেখেলা স্ক্রিন শটটো রাখি দিও ভাল লাগিছে যদি। আর সাইড পাড়ি কেটা হবো, এই কেটা সাইড পাড়ি, ব্লাউজ পিসটো ইয়ার লগত আছে, সিম্পল পাড়ি থাকিব, এয়া চাওক 1950 rupees, বহু ধুনিয়া পিওর পদ্মিনী মেটেরিয়ালত, স্ক্রিন শটটো রাখি হোয়াটসঅ্যাপত মেসেজ করে দিব। রেডত কইছিলে, এজোর রেডত দেখাই আছো, পিওর পদ্মিনীত, পিওর পদ্মিনী মেটেরিয়ালত রেডত এটা জোড়া দেখাই আছো, বহু ধুনিয়া, এইটো এইটো রঙাত আছে, বহু ধুনিয়া, আপনার সব এনেকুয়া গুণা আর সুতার কামত থাকিব, আর মাজর খিনি ভাজর ভাগত এনেকুয়া গেরো করা আছে পিওর পদ্মিনীতে, এনেকুয়া খুব ধুনিয়া হয়, গেরো ডিজাইন রেডত আছে। তারপিছত এইখন আছে ইয়ারে মেখেলাখন, এখন মেখেলা, সরি, এয়া সাইড পাড়ি কেইটা, আর মেখেলাখন হব এখন, এখন মেখেলা আছে, বহু ধুনিয়া হয়, রেডটো পিওর রেড হয় একদম, এয়া চাওক কমফর্ট হয়, গরমের দিনতে পিন্ধিব পারিব, পার্টি ওয়ার করিব পারিব, জোড়া পিন্ধি খুব ভাল লাগিব। আর এইজোর হব আপনার, এইজোড়ার প্রাইসটো হব 1900, স্ক্রিন শটটো রাখি দিব, স্ক্রিন শটটো রাখি হোয়াটসঅ্যাপত মেসেজ করে দিব। তারপিছত আর ইয়েলো কালারের মিসিং জোড়া দেখাই আছো, এজোর এজোর মিসিং জোড়া হয় ইয়েলো কালারত, পদ্মিনী হয় এইটো, এয়া চাওক, এইটো চাওক, এনেকুৱা সৰু সৰু বুটা থাকিব মাজৰ ভাগত, মাজৰ ভাগত সৰু সৰু বুটাৰ কাম কৰা আছে ইয়েলো কালারত, ঠিক আছে, ইয়েলো কালারত থাকিব। আৰু ইয়াৰে এইকেইটা সাইড পাৰি আছে, এইকেইটা সাইড পাৰি থাকিব, আৰু মেখেলা হব এখন, এখন হব ইয়াৰে মেখেলাখন, এনেকুৱা একেলগে আছে গোটেই জোড়াটো, গোটেই জোড়াটো একেলগে আছে বাৰু, ইয়া এইখন মেখেলাখন, ঠিক আছে। আর এনেকৈ আপনার চাদরখন হব, এখন চাদর, এখন চাদর থাকিব, এনেকুৱা পদ্মিনী মেটেরিয়ালত এখন চাদর থাকিব, 1250 টকাত লব পারিব, ঠিক আছে, স্ক্রিন শটটো রেডজোর মইলন, ঠিক আছে, 1250 টকাত লব পারিব, ইয়া মিসিং ডিজাইন কাম করা থাকিব। আর এনেকুৱা ইয়েলো কালার ওয়ান পিসে আছে, আর ইয়ারে কালার এটা দেখাইছো পিঙ্ক কালার, 1250 টকা মাত্র, আর এইজোর আছে পিঙ্ক কালারত, এইজোর পিঙ্ক কালারত হব, ঠিক আছে, এনেকুৱা সেম আগতে যিজোর দেখালো ঠিক তেনেকুৱা মিসিং ডিজাইন তেনেকুৱা হব, পিঙ্ক কালারত হব এইটো জোড়া, মাল্টি কালার কাম করা আছে, এয়া চাওক, মাল্টি কালার ওয়ার্ক করা আছে, গ্রিন হোয়াইট এনেকুৱা মাল্টি কালার ওয়ার্কত আছে, খুব ধুনিয়া, বাকিখিনি আপনার দেখাই দিছো, সাইড পাড়ি কেইটা, এইকেইটা হব সাইড পাড়ি, গোটেই জোড়াটো রেডি করলে ভাল লাগিব, এইকেইটা সাইড পাড়ি, ব্লাউজ পিস আছে, সিম্পল পাড়ি থাকিব, মেখেলা হয় ব্লাউজ পিসত, সিম্পল পাড়ি হব, এয়া ব্লাউজ পিস পিঙ্ক কালার, আর এইটো জোড়া 1250 টাকাত লব পারিব, মিসিং জোড়া হয়, মিসিং ডিজাইনত সিম্পল মিসিং জোড়া, পদ্মিনী মেটেরিয়ালত, এয়া 1250 rupees, মই আজি ফার্স্ট চাইছো কাপড়বোৰ বৰ ধুনিয়া, হয় ধন্যবাদ জানাইছো, যদি আপনি প্রথম চাইছে আমার পেজটো ফলো করে দিব, পেজটো ফলো দিব, ফলো করে দিব, তারপিছত এটা কি পাড়ি আর ব্লাউজ পিস ন, তারপিছত হে ভগবান সব সেপারেটকে ওলাই আছে, ও এখন নহব, এটু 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 সেপারেটকে রাখা, এটু কেন হে হয়ে আছে, এই এই সব ব্লক করে দিয়ে আসুন আগতে, ইয়ারে পরে আনি, এটু হে রিটার্ন হব, ইয়াতে আনি থই দিছে একেলগে, টসর জোড়া দেখাই আছো, মিক্স টসর, মিক্স টসর জোড়া দুটামান দেখাই দিছো, এইটো আছে আপনার মিক্স টসর জোড়া,
মেরুন আর গুণাও বর্কট, মেরুন আর গুণাও বর্কট মিক্সটসর জোড়া হয়। পারি কেটা সরু সরু কে আছে, এইটা গুণাত মিনা করা আছে, মিক্সটসর জোড়া হয়, খুব ধুনিয়া হয়। ইয়াসক ঠিক আছে, ইয়া চাওক এনেকুৱা কালার টু অলপমান অকমান কালার টসর কালার টু অকমান ডিপ কালার টাইপ হয়েছে এই। তারপর এইযোর এখন আছে মেখেলা, এখন মেখেলা হব ইয়ারে, এখন মেখেলা আছে, খুব ধুনিয়া মেরুন আর গুণা গলকট থাকিব, অকমান সিম্পল টাইপত হয় জোড়া টু, আর ব্লাউজ পিস টু সিম্পল পারি থাকিব। টসর মিক্স টসর জোড়া হয় এইটু, আর এই জোড়া টু 2600 লব পারিব, 2600 টাকাত লব পারিব। স্ক্রিনশট টু রাখি দিও, মেরুন কালার আর গুণা দুটা কালার কম্বিনেশন কামখিনি করে দিয়া আছে, 2600 টাকাত লব পারিব। ঠিক আছে, স্ক্রিনশট টু রাখি হোয়াটসঅ্যাপত মেসেজ করে দিব। তারপর আর একটা জোড়া দেখাই আছো, এইটু এইটু আছে আপনার নীলা আর রঙা মুগা, আপনার মুগার কালারত নীলা আর রঙা দিয়ে কাম করা আছে মিক্স টসর। এতিয়া বিহু আহিছে, টসর জোড়াব বহুতে বিচারি আছে, যেতিয়াই দেখাও টসর জোড়া খিনি টনা আজোড়া হয়ে যায় তেনেকুৱা। ঠিক আছে, ইয়া চাওক এইটু কিংখা বুটা থাকি আপনার গোটে উপরের ভাগত, এনেকা গছ বুটার ডিজাইন টু করা থাকিব, মিক্স টস হয় এয়া, কিন্তু কাপড়ের কোয়ালিটি ভাল হব। ইয়া চাওক খুব ধুনিয়া, স্ক্রিনশট টু রাখি দিব। আর এইখন আছে ইয়ারে মেখেলা, এইখন মেখেলা হব। ঠিক আছে, এইখন মেখেলা আছে, আর আপনার ব্লাউজ পিস টু আর সাইড পাইখানে বহু ধুনিয়া হয়। ইয়া চাওক স্ক্রিনশট টু রাখি দিও, ভাল লাগিছে যদি এইটু 2600 টাকাত এই জোড়া টু লব পারিব, বহু ধুনিয়া জোড়া হয় মিক্স টসর, বহু ধুনিয়া জোড়া। স্ক্রিনশট রাখি হোয়াটসঅ্যাপত মেসেজ করে দিব। তারপর আর আছে এইটু আছে আপনার নীলা আর গুণার কামত, এইটু আপনার গিফট দিবর কারণেও ভাল, নিজের কারণেও লব পারে, এনেকা গুণা আর নীলা কালার কম্বিনেশনত আছে এইটু, চা খুব ধুনিয়া। আর উপর বুটা আছে, এয়া বুটার কাম করা আছে, ব্লাউজ পিস টু লগত আছে, ব্লাউজ পিসত অকল গুণা ওয়ার্ক করা আছে, খুব ধুনিয়া হয় মিক্স টসের, বহুত ধুনিয়া এনেকুৱা জোড়া। ইয়া চাওক কাপড় ভাল পাব, পিন্ধার কারণে একদম মানে আপনার সফট কোয়ালিটির হয়, খুব আরাম পাব পিন্ধি, আর মেখেলাখন এনেকুৱা হব, এখন আছে মেখেলা। তারপর আর এই কেটা সাইড পারি কেটা গুণা থাকিব অকল, ঠিক আছে, 2600 অনলি, বহু ধুনিয়া হয়। স্ক্রিনশট রাখি দিব, মিক্স টস বহু ধুনিয়া হয়, খুব ধুনিয়া টস মুগার জোড়া। তারপর এইটু বহু ধুনিয়া, এটা অকমান হেভি ডিজাইনত হয়, হেভি ডিজাইনত এইটু জোড়া। ইয়াসাক কালার কম্বিনেশন বহুত ধুনিয়া হয়, মুগা টস মুগা হয়, এনেকুৱা এনেকুৱা চাওক, খুব ধুনিয়াকৈ হেভিকৈ ওয়ার্ক করা আছে, হেভিকৈ ওয়ার্ক করা আছে। তারপর পারি কেইটাতো আপোনাৰ ধুনিয়াকৈ মিনা করা আছে, পিঙ্কৰ মাজত ইয়েলো মিনা করে দিয়া আছে, বহুত ধুনিয়া হয় এইটো জোড়া, বহুত ধুনিয়া হয়, পিন্ধিলে সাংঘাতিক ধুনিয়া লাগিব। এয়া তারপর এখন আছে, এখন চাদরখন, তারপর এয়া মেখেলাখন আর ব্লাউজ পিসটু, এখন মেখেলা আছে আর এয়া ব্লাউজ পিসত এনেকুৱা স্লিপশট বুটা থাকিব, বহুত ধুনিয়া, যেতিয়া গোটেই জোড়াটো রেডি করে পিন্ধিব বহুত বেছি ধুনিয়া লাগিব, 3200 টাকাত লব পারিব। ঠিক আছে, 3200 টাকাত এয়া টসর বহুত ধুনিয়া জোড়া হয়, স্ক্রিনশটটো রাখি দিও। আর আপনার পিন্ধার কারণে বহুত কমফর্ট হয়, ফুলি থাকিব বলে বহুতে চিন্তা করিব পারে যে ফুলি থাকিব নেকি, একদমেই নাথাকে, ধুনিয়াকৈ ফিটিং করে ধুনিয়াকৈ পিন্ধি দিব পারিব। ঠিক আছে, এয়া স্ক্রিনশট রাখি বহু ধুনিয়াকৈ রাখি দিব, 3200 টাকা হয় ইয়ার প্রাইস, ওয়ান পিস আছে মাত্র, ওয়ান পিসে অ্যাভেলেবল আছে। তারপর এইটু এটা আছে, এইটু জোড়া আছে ধুনিয়া, এইটু আপনার কামখিনি করা আছে ব্লু কালারত, কাপড়ের কোয়ালিটি বারে বারে কৈছো ভাল পাব। এয়া চাওক ব্লু কালারত আছে, এনেকুৱা বুটার কামত করা থাকিব। তারপর সাইড পারি কেটা হব, এইকেটা এইকেটা সাইড পারি আছে, এনেকুৱা
ডিজাইন টো এনেকুৱা। তাৰপিছত এইখন চাদৰ খন দেখালো আৰু এইখন আছে। এইবাৰ মেখেলা আৰু ব্লাউজ পিচ দেখাই আছো। এইখন মেখেলা আহল বহল, এইখন মেখেলা আছে আৰু ব্লাউজ পিচটো এনেকুৱা চিম্পল পাৰি থাকিব। আৰু এইটো জোৰাও 2600 টকাত লব পাৰিব আৰু বহুত কালেকশ্যন আছে। আৰু গোটেইখিনি দেখুৱাটো পচিবল নহয়। এইখিনি আমি দেখালো আৰু আপোনালোকে আহিব, আহিও লব পাৰিব আমাৰ প্ৰডাক্ট খিনি। খুব ধুনীয়া ধুনীয়া কাপোৰ আহিছে বিহু হিচাপত, গতিকে আহি চাই চিতিও লব পাৰিব। আৰু আমি এনেকুৱাই ধুনীয়া ধুনীয়া জোৰা আছে, বিভিন্ন জোৰা ধৰক অনলাইনত দেখুৱাখিনি অনলাইনত লগে লগে লাইভত ষ্টকতে হৈ যায়। গতিকে এনেকুৱা ধৰণৰ আৰু বেলেগ বেলেগ আছে, আপোনালোকে আহিও ধৰক ওচৰৰ পাজৰৰ হলে আহিও লব পাৰিব। স্ক্ৰীনশ্বটটো ৰাখি দিব, 2600 টকাত লব পাৰিব। বহুত ধুনীয়া হয় কালাৰ কম্বিনেশ্যন, ঠিক আছে। ঠিক আছে বাৰু, আজি এতিয়া এইখিনিয়ে দেখালো, বহুত কেইটা যোৰা দেখালো। আৰু যদি পাৰো আমি অহাকালি আৰু নতুন নতুন অকমান ৰব দিয়া হৈছে মোক, নতুন নতুন কালেকশ্যন আহিছে, গতিকে অহাকালিও দেখাই দিম লাইভত বহুত ধুনীয়া ধুনীয়া। গতিকে আপোনালোকে থাকিব আৰু সকলোকে ধন্যবাদ জনাইছো আপোনালোকে এঘণ্টা সময় থাকি লাইভটো সহযোগ কৰি দিয়াৰ কাৰণে। বহুত বহুত ধন্যবাদ জনাইছো। সকলোৱে ভালে কুশলে থাকক। নেক্সট মেহেন্দি গ্ৰীণ যোৰ দেখাবচোন, মেহেন্দি গ্ৰীণ যোৰ কুটযোৰ বা মেহেন্দি গ্ৰীণ মই নেক্সট লাইভত দেখাই দিম বাৰু, ঠিক আছে। আজিৰ কাৰণে আহিছো বাৰু, পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে নমস্কাৰ।